স্বাগতম জনাইছোঁ প্ৰাইম ডিবেট আৰু আৰম্ভ কৰিছোঁ আজি অনুষ্ঠান আৰু বিষয়ে আজি অসম বিধানসভাত দুখন গুৰুত্বপূৰ্ণ বিধেয়ক আইনত পৰিণত হ'ল মানে আইনত পৰিণত হ'বলৈ এতিয়া ৰাজ্যপালৰ ওচৰলৈ যাব আৰু চহী কৰিলে আইনত পৰিণত হ'ব কাৰিকৰীভাৱে শুদ্ধকৈ ক'বলৈ হ'লে ইয়াৰে প্ৰথমখন হ'ল যে মুছলিম মেৰেজ কম্পালচৰি ৰেজিষ্ট্ৰেশ্যন এক্ট যিখন মুছলমান লোকসকলৰ বাবে বিয়া বাহৰ বাধ্যতামূলক পঞ্জীয়ন কৰিব লাগিব উপ পঞ্জীয়কৰ এতিয়াৰ পৰা কাজি নচলিব খুব বিতৰ্ক হৈছিলে বিভিন্ন চৰ্চা হৈছিলে আজি অৱশেষত এই কথাটো আজি বিধানসভাৰ মজিয়াত বিভিন্ন বাক বিতণ্ডা তৰ্ক বিভিন্ন দিহা পৰামৰ্শ সংশোধনী প্ৰস্তাৱ এইবোৰ সকলো অতিক্ৰম কৰি এইখন আজি সৰ্বসন্মতিক্ৰমে সৰ্বসন্মতি নহয় সংখ্যাগৰিষ্ঠতা সন্মতিক্ৰমে গ্ৰহণ কৰে দ্বিতীয় গুৰুত্বপূৰ্ণ কথা হ'ল যে অসম অসমৰ যিখন ঐতিহ্যমণ্ডিত স্থান আছে বিশেষকৈ আধ্যাত্মিকতাৰ সৈতে জড়িত স্থানসমূহ আছে সেইবোৰত যি পাঁচ কিলোমিটাৰলৈকে কোনেও মাটি বাৰী বিক্ৰী কৰোঁতে নতুন মানুহক বেচিব নোৱাৰিব তিনি পুৰুষ জৰি থকা মানুহকে বিক্ৰী কৰিব পাৰিব আৰু মাজুলী জিলাখনৰ ক্ষেত্ৰতো এই আইনখন ইয়াত পাছ হ'ল গতিকে এই দুখন গুৰুত্বপূৰ্ণ বিধেয়ক দুইখনতে এটা কথা কোৱা হৈছে প্ৰথমখনত চৰকাৰীভাৱে কোৱা হৈছে বাল্য বিবাহ ৰোধ কৰিবৰ কাৰণে কাৰণ এতিয়াৰ পৰা ওঠৰ বছৰৰ ছোৱালীৰ বয়স আৰু একৈছ বছৰৰ ল'ৰাৰ বয়স হ'বই লাগিব তাৰ কোনো ধৰণৰ খেলি মেলি নহ'ব বাল্য বিবাহ বিৰোধী অভিযান চলোৱাৰ সময়ছোৱাত কাজিৰটাতো কম বয়সীয়া ল'ৰা ছোৱালীৰ বিয়াৰ পঞ্জীয়ন কৰাৰ কথাটো ওলাইছিলে সেই বিষয়টো উল্লেখ কৰিছে আৰু এই সমগ্ৰ বিষয়টোক লৈ সংশোধনী অনা বুলি কৈছে যদিও দাবী আছিল যে এনেধৰণৰ সংশোধনী আনোতে যি ধৰণৰ ধৰ্মীয় কথাবোৰ বা ধৰ্মীয় দৃষ্টিকোণেৰে ল'ব নালাগে আৰু বিৰোধীয়ে ইয়াক লৈ প্ৰতিবাদ কৰিছিলে আনহাতে যি মাটি বেচা কিনা কথাটো স্পৰ্শকাতৰ বিষয়ে বিশেষতঃ যি প্ৰবজনকাৰীয়ে হওক বা বাহিৰৰ পৰা অহা প্ৰৱজন দুটা এটা আছে আভ্যন্তৰীণ প্ৰৱজন হৈছে যি দেশৰ বিভিন্ন প্ৰান্তৰ পৰা লোক আহিও মাটি বাৰী ভূমি স্বত্ব ইত্যাদি লৈ খিলঞ্জীয়াৰ প্ৰতি বিপদৰ সৃষ্টি কৰিছে আৰু দ্বিতীয় কথাটো হৈছে যে বাহিৰৰ পৰা অহা বুলিও কৈছে বাহিৰৰ পৰা অহা বুলি ক'লে স্বাধীনতাৰ পিছত অহা স্বাধীনতাৰ আগত অহা আৰু বহু পুৰণি অহা বহু ধৰণৰ আছে গতিকে বিষয়টো সদায় এটা বিবদমান এটা বিষয় থাকিবই এই দুয়োখনেই গুৰুত্বপূৰ্ণ কথা আৰু তাৰ মাজতে বহুতে উচতনি দিছে চবেই চেষ্টা কৰিছে উচতনি দিবলৈ বিভিন্ন ধৰণৰ ব্যাখ্যা কৰিছে ৰাজনৈতিক নেতাসকলেও যিমান পাৰে কৰিছে নিজৰ ফালৰ পৰা যি পাৰে তেওঁলোকে নিজৰ নিজৰ দৃষ্টিভংগীৰে আজি গানো ওলাইছে বোলে মিঞা গান কৈছে যে অসমীয়াৰ নাম নাইকিয়া হৈ যাব বেছি সময় নালাগিব এনেধৰণৰ গান নামনি অসমত এনেকুৱা ধৰণৰ গান গায়ো এক অপ্ৰীতিকৰ পৰিস্থিতি বাংলাদেশৰ আৰ্হিৰে বাংলাদেশত গাই সকলোৱে জানে শেহতীয়া হিংসাত্মক ঘটনা আৰু তাৰ আগে আগে প্ৰতিবাদস্থলী সময়ত যিবোৰ গান গাইছিলে তাৰে এটা গান তেওঁ কৰিছে আৰু আন এটা বিষয় দৃষ্টিগোচৰ হৈছে যোৱা কেইটামান দিনত যদিও কোৱা হৈছে যে কোনো ধৰণৰ ডিজাইন নাই কোনো ধৰণৰ খেলি মেলি নাই গণ্ডগোল নাই একেধৰণৰ ঘটনাবোৰ সদায় সংঘটিত হৈছে কালি যেনেকৈ নগাঁও জিলাৰ চামুগুৰিত এটা ঘটনা সংঘটিত হৈছে যে এজন ইছলামধৰ্মী লোকে এগৰাকী থলুৱা মহিলাক তেওঁক শ্লীলতা সানিৰ চেষ্টা কৰা বুলি অভিযোগ উঠিছিল এনেকৈ কেইবাটাও ঠাইতো এনেধৰণৰ ঘটনাসমূহ সংঘটিত হৈছে এই ঘটনাসমূহে এটা ইংগিত দিছে যে ক'ৰবাত নহয় ক'ৰবাত ধৰ্মীয় দৃষ্টিকোণেৰে এই ঘটনা সংঘটিত হৈছে নেকি বা লক্ষ্য কৰি লোৱা হৈছে নেকি এই বিষয়টো চৰ্চা কৰি মোৰ সৈতে অতিথিসকল আছে মোৰ সৈতে কংগ্ৰেছৰ আছে গোপাল শৰ্মা ডাঙৰীয়াই স্বাগতম জনাইছোঁ মোৰ সৈতে আছে জ্যেষ্ঠ অধিবক্তা নিকিবুৰ জামা ডাঙৰীয়াই স্বাগতম জনাইছোঁ মোৰ সৈতে মামুন ইব্ৰাদুল হক চৌধুৰী ডক্টৰ মামুন ইব্ৰাদুল হক চৌধুৰী বৰ্তমান আপত আছে আপৰ নেতা প্ৰাক্তন বিধায়ক স্বাগতম জনাইছোঁ মোৰ সৈতে কল্যাণ গগৈ ডাঙৰীয়া আছে ভাৰতীয় জনতা পাৰ্টীৰ মুখপাত্ৰ স্বাগতম জনাইছোঁ আৰু মোৰ সৈতে তুলৰাম গগৈ ডাঙৰীয়া আছে অসম গণ পৰিষদৰ মুখপাত্ৰ স্বাগতম জনাইছোঁ আৰু মই প্ৰথমতে কংগ্ৰেছৰ পৰা আৰম্ভ কৰিব বিচাৰিছোঁ দুখন গুৰুত্বপূৰ্ণ আইন চৰকাৰে আজি বিধানসভাৰ মই পাছ কৰোৱাইছিল প্ৰতিক্ৰিয়া এই ঊনৈছশ পঁয়ত্ৰিছ চনৰ যিখন এক্ট আছিলে সেইখনৰ কিছু এমেণ্ডমেণ্টৰ কথা আমাৰ দলৰ পৰা কোৱা হৈছিলে গতিকে আল্টিমেটলি আৰু এটা কথা কোৱা হৈছিলে যে যিহেতু সেইখন এক্ট আছে সেই দুইখন এক্ট তেতিয়া এইটো কোৱা হ'ল যে দুইটা এক্টৰ নেচাৰ বেলেগ গতিকে এই এইটো এই বস্তুৱে নহ'ল এতিয়া এটা কথা আপোনাৰ মই আমি ক'ব বিচাৰিছোঁ যে চাওক বাল্য বিবাহ আৰু বহু বিবাহ এই ক্ষেত্ৰত আমাৰ দলৰ এইটো স্পষ্ট যে বাল্য বিবাহৰ ক্ষেত্ৰত আমাৰ দলে যেতিয়াই যেতিয়াই আমাৰ চৰকাৰ আছে আপোনাৰ চেণ্টাৰতে হওক বা ইয়াতেই হওক বাল্য বিবাহ প্ৰতিৰোধ কৰাৰ কাৰণে আমাৰ দলে যথেষ্টখিনি আপোনাৰ নিয়ম কানুন যি আনিবলগীয়া কৰিছে বাল্য বিবাহ বন্ধ কৰাৰ কাৰণে এই সচেষ্ট হৈছে এতিয়া আপোনাৰ এই ক্ষেত্ৰত এই যিখন নতুন কানুন আনিলে আইন যিখন আনিলে এইখিনি কিছু এমেণ্ডমেণ্ট সংগঠন দলৰ পৰা বিচাৰিছে আৰু ডিটেইলছখিনি মই গোটেই ডিটেইলছখিনি মই সেইটো কাৰণে যিহেতু আজি কথাটো হৈছে তাৰ ভিতৰত খালী এটা কথা যে মুখ্যমন্ত্ৰীয়ে এটা কথা কৈছে যে এই অহা নৱেম্বৰত তেওঁ পুনৰ এটা আলোচনা কৰিব যিহেতু এইখন আজি হেৰি হৈছে গতিকে আমাৰ এই কথাখিনি নৱেম্বৰত এটা ফলপ্ৰসূ আলোচনা হ'ব আৰু সেইমতে সকলো ধৰণৰ চেটন পত্ৰ দিব দিব বুলিও কৈছে আগ্ৰাসনৰ বিষয়ে নৱেম্বৰত গতিকে নৱেম্বৰৰ কাৰণে এটা স্পৰ্শকাতৰ বিষয় ৰাখিছে মোৰ বোধেৰে সেই বিষয়টো লৈ পৰৱৰ্তী বিধানসভা নিৰ্বাচনলৈকে এটা এজেণ্ডা ছেট কৰিব কিন্তু নেকি অহাৰ আগতে মই মামোদীব নাডুল হক চৌধুৰী দ্য আছাম কম্পালচৰী ৰেজিষ্ট্ৰেশ্যন অফ মুছলিম মেৰিজেছ এণ্ড ডাইভৰ্চেছ বিল এইখন যিখন আজি এক্ট হ'ল এক্ট মানে এক্ট হৈ যাব এইটো এটা ভাল পদক্ষেপ বুলি মই ভাবোঁ কাৰণ কাজীসকল কিছুমান কথা আমি ৰাজনীতিৰ ওৰ্ধত গৈ চিন্তা কৰিব লাগে যদি আমি এটা পলিটিকেল প্লেটফৰ্মত কাম কৰোঁ কিছুমান কথা ৰাজনীতিৰ ঊৰ্ধত চিন্তা কৰিব লাগে বিয়া এখন আপোনাৰ লিগেল ছাইড এটা আছে ৰিলিজিয়াছ ছাইড এটা আছে এতিয়া কাজীসকলে আগত ৰেজিষ্টাৰ কৰে আৰু অধিকাংশ কাজী গভমেণ্ট এমপ্লয়ী কাজি প'ষ্টটোৱে গভমেণ্ট তাৰ উপৰি কোনোবা টিচাৰ কৰে কিবা কৰে গতিকে এতিয়া ডুৱেল জব টাইপ হৈ যায় আৰু যিহেতুকে অলৰেডি আমাৰ এখন স্পেচিয়েল মেৰিজ এক্ট আছে আৰু আমি নিজেও সেই স্পেচিয়েল মেৰিজ এক্ট মতেহে বিয়াখন ৰেজিষ্টাৰ কৰিছোঁ ছাব ৰেজিষ্টাৰৰ তাত গতিকে এই যিটো পদক্ষেপ লৈছে এইটো ভাল পদক্ষেপ ইয়াত কোনোবাই পলিটিকেল ক্ৰেডিট লোৱা নোলোৱাৰ কথাটোলৈ মই যোৱা নাই দুই নম্বৰ কথাটো হ'ল কি আপোনাৰ এই যে যি কাজিৰ যিটো নেটৱৰ্ক ছিষ্টেমটো ৱান্স ফৰ অল শেষ হৈ যাব আৰু এটা কথা আপুনি বাল্য বিবাহৰ কথা ক'লে কোনো সু শিক্ষিত সচেতন মানুহে সমাজ সচেতন মানুহে এইটো ছাপৰ্ট নকৰে ইয়াত আৰু জাতি ধৰ্ম দল সংগঠন এইবিলাকৰ কথা নাহে মই আজি মই বিধানসভাৰ আজি ডিবেট মই চাবলৈ পোৱা নাই যদিও মই তাৰ পাছতে বিভিন্ন দলৰ নেতাসকলৰ মই উক্তিটো চালোঁ বিশেষকৈ এই বাল্য বিবাহৰ ওপৰত যিখন আইন আনিলে কাজীসকলক লৈ ইতিমধ্যে আমাৰ আপৰ প্ৰতিনিধিয়ে যিখিনি কথা কৈছে মই শুনি পেলাই বৰ সন্তোষ প্ৰকাশ কৰিছোঁ কাৰণ সাধাৰণতে কিছু কিছু ৰাজনৈতিক দলে বিশেষকৈ এ ডি এফৰ আজি নেতাসকলক দেখিছোঁ সাংঘাটিকভাৱে ইয়াক বিৰোধ কৰিছে এতিয়া কথাটো হ'ল কি যে এই ইৰেগুলেটিজ এমং দি কাজিজ যিটো বস্তু সম্পূৰ্ণৰূপে যেতিয়া পাৰ্মানেণ্টলি এইটো খতম হৈ যাব আৰু যেতিয়া ছাব ৰেজিষ্টাৰৰ ওচৰত যাব গতিকে এই যে আণ্ডাৰ আণ্ডাৰ এইজৰ যিসকলৰ মাজত যে বিবাহবিলাক হয় তাৰ ফলত কি হৈছিলে প্ৰধান আমাৰ ইয়াৰে লক্ষ্য দুটা আছে এটা হ'ল যে ৰিফৰ্ম আৰু দ্বিতীয়তে আছে যে এই যে জনসংখ্যাৰ যে বং বিশেষকৈ বংগমোলীয় মুছলমানসকলৰ মাজত এটা যে জনসংখ্যাৰ যিটো বিস্ফোৰণ এই বিস্ফোৰণটো তেখেতসকলৰ মাজত কিছু পৰিমাণে হ'লেও ৰোধ পাব আৰু এই লিগেলাইজ হোৱাৰ লগে লগে ওঠৰ বছৰ তেখেতসকলৰ মাজত আৰু একৈছ বছৰ ল'ৰা ওঠৰ বছৰ ছোৱালীৰ মাজত হোৱাৰ লগে লগে বিশেষকৈ মই ভাবোঁ ছোৱালী বা মহিলাসকলৰ তেখেতসকলৰ মাজত এই শিক্ষাৰ ব্যৱস্থাটো আৰু প্ৰসাৰ যদি বৃদ্ধি কৰা হয় মই ভাবোঁ যে সমাজখন আৰু আগবাঢ়ি যাব সমাজখন আগবাঢ়ি যোৱাৰ লগে লগে দুটা বস্তু হ'ব এটা হ'ব কি যে পপুলেশ্যনৰ যিটো এক্সপ্ল'শ্যনটো কমিব আৰু তাৰ লগতে কি হ'ব মহিলাসকলৰ শিক্ষা দীক্ষা পোৱাৰ শিক্ষা বিষা যেতিয়া তেখেতসকলৰ মাজত প্ৰসাৰ হ'ব বিশেষকৈ মহিলাসকলৰ মাজত এই বংগমূলীয়া মুছলমান যিসকল সম্প্ৰদায় আছে মই ভাবোঁ সমাজখনৰ লগতে তেখেতসকলৰ এই জনগোষ্ঠীটো আৰু আগুৱাই যোৱাত মানে সুবিধা হ'ব বুলি সহায় হ'ব বুলি মই ভাবোঁ ডাঙৰীয়া হয় নিসন্দেহে মই উপভোক্ত দুয়োজন আমাৰ পেনেলিষ্টক মই তেখেতলোকৰ কথাখিনি মই ঐকমত পোষণ কৰিম মাননীয় মুখ্যমন্ত্ৰী মহোদয়ে কৈ অহা আমি প্ৰতিটো কথা বিশেষকৈ আমি ব্যক্তিগতভাৱে কেতিয়াও আমি সমৰ্থন কৰা নাই মগজু যিটো বেয়া বুলি ভাবোঁ সেইটো বেয়া বুলি কওঁ কিন্তু আজি কথাটো অত্যন্ত মই সুখী হৈছোঁ অত্যন্ত সমৰ্থনযোগ্য কথা বুলি মই নিজে ভাবিছোঁ কাৰণ এই সমাজখনক যিহেতু বিশেষকৈ বংগমূলীয় মুছলমান সমাজখন শিক্ষা দীক্ষাত বহুত পিছ পৰি আছে আৰু তেওঁলোকৰ ভিতৰতে বাল্য ব্যৱহাৰ প্ৰথাটো অতি বেছি এই সমাজখন যিহেতু তাতে গৰিষ্ঠ সংখ্যকেই আমাৰ ভাৰতীয় সাংবিধানিক ভিত্তিত তেওঁলোকে ভোটদান সাব্যস্ত কৰে ইয়াত ভাৰতীয় নাগৰিক হিচাপে ইলেকশ্যন পৰ্যায়ত তেওঁলোকক আমি গ্ৰহণ কৰিছোঁ গতিকে এই মানুহখিনি যিহেতু আমাৰ অসমতে বা ভাৰতবৰ্ষ ভূমি খণ্ডতে থাকিব মানুহখিনিক এটা সঠিক দিশত আগবঢ়াই নিয়া দায়িত্ব দি যিহেতু চৰকাৰৰ আছে গতিকে এনেধৰণৰ পদক্ষেপ অতিবৰ প্ৰয়োজন আছিল মই ভাবোঁ অতি সোনকালে গভৰ্ণৰ মহোদয় এইটো ছাইন হৈ পেলাই আহিব লাগে আৰু এই একখন এপ্লিকেবল হ'ব লাগে এক্সিকিউট হ'ব লাগে আৰু বাল্য বিবাহ প্ৰথাটো সৰ্বকালৰ বাবে বন্ধ হ'ব লাগে আৰু তেওঁলোকৰ মাজত শিক্ষা দীক্ষা প্ৰহাৰ কৰি আৰু জনসংখ্যা নিয়ন্ত্ৰণৰ ক্ষেত্ৰতো এটা উপযুক্ত পদক্ষেপ ল'ব লাগে যাতে মানুহখিনি আগবাঢ়ি যাব হয় যাব ডাঙৰে এতিয়া দুখন আইনৰ দুখন আইনৰ কথা আহিল এখন হ'ল সেইখন আইনটো সকলোৱে ভালেই পাইছে আৰু এখন হ'ল পাঁচ কিলোমিটাৰলৈকে আৰু সমগ্ৰ নেকি ক'ব এই যে কথাটো মই সেইটোও মই পাহৰি গৈছিলোঁ এইটো পাঁচ কিলোমিটাৰ ভিতৰত বা মন্দিৰ পাঁচ কিলোমিটাৰ ভিতৰত মাটি বাৰী কিনিব নোৱাৰিব এই কথাটো মই ভাবোঁ মুখ্যমন্ত্ৰী মহোদয় আৰু অলপ আলোচনা কৰাৰ প্ৰয়োজন আছে কাৰণ তেওঁ গাহৰি কথাটো ক'লে মই আমাৰ খাৰঘলীত থকা আহোমৰ যিটো টাইম অফ আছে তাৰ স্থায়ী মেডাম মেফি কমিটীৰ মোৰ সভাপতি যদি পাঁচ কিলোমিটাৰ ব্যাসাৰ্ধত যদি গাহৰিটো নিবাৰণ কৰি দিয়ে এইটো আমাৰ কাৰণে অলপ অসুবিধা হ'ব গতিকে এই কথাটো মই ভাবোঁ মাননীয় মুখ্যমন্ত্ৰী মহোদয়ে আৰু আৰু আলোচনা আৰু অলপ মানে বিষয়টো চাই ল'ব নেকি বুজিছা মানে ডাঙৰে চাওক যি দুখন আইন আনিবলৈ গৈ আছে অসম চৰকাৰে এই সম্পৰ্কত ইতিমধ্যে আমাৰ আপৰ প্ৰতিনিধিগৰাকীয়ে সুন্দৰভাৱে তাক খুব কম কথাতে ব্যাখ্যা কৰিছে আৰু বাকী প্ৰতিনিধি দল ৰাজনীতি দলত তেওঁলোকে এই আইনখনৰ সক্ষে তেওঁলোকৰ মতামত দাঙি ধৰিছে এতিয়া বিবাহ আৰু বিবাহ বিশ্ব যিহেতু চৰিয়হত আইন আৰু ভাৰতৰ আইন ব্যৱস্থা যদি চৰিয়হ আইনমতে যিটো কাজী মেৰেজ যিটো হয় সেইখন আইনখন আছিল ঊনৈছশ পঁয়ত্ৰিছ চনৰ কোটি মানে পুৰণিকলীয়া এখন আইন যিটো ঊনৈছশ পঁয়ত্ৰিছ চনৰ পৰা আজি দুই হাজাৰ চৌব্বিছ চনৰ দিন পৰিল গোটেই সমাজ ব্যৱস্থাটো পৰিৱৰ্তন হ'ল গোটেই প্ৰাকৃতিক দৃষ্টাৱলীক পৰিৱৰ্তন হ'ল জনসংখ্যাৰ গাঁঠনিৰ পৰিৱৰ্তন হ'ল গতিকে সেই আইনখনৰ জৰিয়তে কিমান দূৰ সফলতাৰে আগবাঢ়ি যাব নাযাব এই কথাটো কিন্তু নিশ্চয় সকলোৱে আলোচনাত আমাৰ কাৰণে সমৰ্থন কৰিবলৈ বাধ্য হৈছিল আজি কাজি মেৰেজ যিখন আইন আছিলে চৰিয়ত আইন সেই আইনখনতো বহুত সংশোধনী বহুত আগতে কৰিব লাগিছিলে কাৰণ কম বয়সীয়া ছোৱালীক বিয়া দিয়া বিচ্ছেদ ক'বেই গমেই নাপায় টিভিত বিচ্ছেদ বুলি কৈ দিয়ে মোবাইলত বিচ্ছেদ বুলি কৈ দিয়ে এনেধৰণে বিশ্বদ কৰি তেওঁলোকে বিশ্বাস কৰি এটা মহিলাৰ তেওঁলোকৰ নিৰাপত্তাহীনতাত ভোগা মহিলাবিলাকক আমি দেখিছোঁ গতিকে কাজিৰ দ্বাৰা মই সকলো কাজিক জেনেলাইজ কৰিব খোজা নাই বহু কাজিক আমি দেখিছোঁ যে সৰু সৰু বয়সত সৰু সৰু ছোৱালীবিলাকক বিয়া দিয়ে যাৰ ফলত তেওঁলোকৰ খুব কম বয়সতে বহুত ক্ষতি সন্ততি হোৱাৰ প্ৰতিফলনত তেওঁলোকৰ স্বাস্থ্য ভাঙে সমাজখনত বহুত ক্ষতি হয় গতিকে এই ব্যৱস্থাবিলাক কাজিসকলৰ জৰিয়তে কিছু কাজিৰ জৰিয়তে চলি থকাৰ পিছত এই আইনখনে যেতিয়া মেৰেজ আণ্ডাৰ মেৰেজ মানে এই আছাম কম্পালচৰী ৰেজিষ্ট্ৰেশ্যন মুছলিম মেৰেজ এণ্ড ডাইভৰ্চ বিল টু থাউজেণ্ড টুৱেণ্টি ফ'ৰ এই বিলখন যিখন পাছ কৰি লৈ এক্ট হ'বলৈ গৈ আছে ইয়াৰ ফলত মানুহখিনি প্ৰটেক্ট হ'ব কাৰণ বিয়া কৰাবলৈ এটা প্ৰচিডিঅ'ৰ মেইনটেইন কৰিব লাগিব সেইটো আমাৰ জেনেৰেলাইজ হিচাপে যেনেকৈ কৰা যায় প্ৰচিডিউৰ সেই প্ৰচিডিউৰ মেইনটেইন কৰিব লাগিব আৰু ডাইভৰ্চ হ'বলগীয়া হ'লেও ঠিক তেনেকৈ কি গ্ৰাউণ্ডত ডাইভৰ্চ কৰিব নোৱাৰিব সেইটো আদালতৰ মজিয়ালৈকে যাব তেতিয়া আচলতে মহিলাগৰাকৈ প্ৰটেকশ্যন পাব আৰু বি এখনো লিগেলাইজ হ'ব আজি আপুনি কাজিমেৰৰ ডকুমেণ্টছখন দিয়ে বিবাহ এজন প্ৰমাণ পত্ৰ দিয়ে সেই ডকুমেণ্টছৰ ওপৰত আপুনি স্বদেশে বিদেশে পৰিয়াল হৈ যাব নোৱাৰে তেওঁলোকে ৰেজিষ্ট্ৰেশ্যন মাছ ৰেজিষ্ট্ৰেশ্যনটো কৰিবই লাগিব পাছপ'ৰ্টৰ কাৰণে ৰেজিষ্ট্ৰন পাছপ'ৰ্টৰ কাৰণে ৰেজিষ্ট্ৰেশ্যন বিভিন্ন কাৰণত ৰেজিষ্ট্ৰেশ্যন লাগে যদি ৰেজিষ্ট্ৰেশ্যনটো কম্পালচৰী হয় ভাৰতৰ আইন প্ৰচাৰত ৰেজিষ্ট্ৰেশ্যন কম্পালচৰী হয় গতিকে কাজি মেৰেজ কৰি সৰু সৰু ল'ৰা ছোৱালীবিলাকক বিয়া পাতি দিয়া যেতিয়াই তেতিয়া ডাইভৰ্চ কৰি দিয়া যিটো ছিষ্টেম চলি আছে এই চিষ্টেমটো আচলতে বন্ধ হ'ব লাগিছিল বহু আগতেই ৰূপ পলমকৈ হ'লেও অন্ততঃ সকলোৱে ইয়াক সমৰ্থন জনাইছে মই বহুকেইটা অনুষ্ঠানত অংশগ্ৰহণ কৰোঁ মই সেই সময়ত অনুভৱ কৰিছিলোঁ যে মহিলাসকল কিমান ইঞ্চিক কিমান অনিঞ্চতাত থাকে কাৰণ কোনো মুহূৰ্তত ক'ব নোৱাৰে তেওঁকে যে তালাক হৈ গৈছে কাগজ এখন পাই আপোনাক তালাক কৰি দিছোঁ এনে কাগজ এখনত লিখি তালাক দি দিয়ে গতিকে সেই প্ৰটেকশ্যনটোতো অন্ততঃ আজিৰ এই তেওঁ প্ৰপাৰ্টি ৰাইটছ পাব লাগে এলিমিনি পাব লাগে বা ইনহেৰিটেঞ্চ ল'ৰা ছোৱালী থাকিলে যি পাব লাগে সেইবোৰৰ পৰা বঞ্চিত হয় সকলোৰে পৰা বঞ্চিত হয় মানে ষোল্ল বছৰীয়া বাৰ বছৰীয়া চৈধ্য বছৰীয়া ছোৱালীক কাজি মেৰেজ কৰি তেওঁ ভৱিষ্যতটো কি হৈ যায় তেওঁ খুব কম বয়সতে সন্তানৰ মাতৃ হয় ক্ৰমান্বয়ে সন্তান বাঢ়ি গৈ থাকে সেই মহিলাগৰাকী যথেষ্ট পৰিমাণে দুৰ্বল হৈ পৰে আৰু সমাজখনত জনসংখ্যা বিস্ফোৰণ হয় যাৰ প্ৰতিফলন আজি অসমৰ জনগাঁথনিৰ আংগিক পৰিৱৰ্তনৰ পিনে গৈ আছে গতিকে ইয়াক ৰোধ কৰাৰ এটা প্ৰয়োজন এই আইনখন আৰু এখন আইনবোধ কৰোঁ আহিব বিলখন আহিব চাগে সেইখন মই সেই কমিটিত মই নিজেও মেম্বাৰ আছিলোঁ পলিগেমি বহু বি বহু বিভাগ যিটো আমি সকলোৱে মানে আপত্তি কৰি আছিলোঁ বা ইয়াক সদায় বিৰোধিতা কৰোঁ সেইখনো আমাৰ জাষ্টিছ ৰুমি ফুকন এডভোকেট জেনেৰেল আৰু মই আমি তিনিজন সদস্যই আমি আটাইবোৰ দিশ চাই সেইখনো তেনেকেই কৰা হৈছে গতিকে মই বিচাৰোঁ যে বাল্য বিবাহ যেনেকৈ বন্ধ কৰাটো অতি প্ৰয়োজন ডক্টৰ ইলিয়াছ আলীয়ে তেওঁ লিখিছে বহুকেইটা আৰ্টিকল যে বাল্য বিবাহৰ ফলত কিমান ক্ষতি হৈছে মানে সমাজখনত গতিকে আজিও আমি বিচাৰোঁ যে বাল্য বিবাহ যেনেকৈ বন্ধ হ'ব লাগে কাজিবাহটো বন্ধ ৰাখিব লাগে আৰু ভাৰতীয় আইন ব্যৱস্থাৰ মাজেৰে যিটো বেৰেজ বিয়াৰ জৰিয়তে মানুহৰ নিৰাপত্তা থাকে সেই ব্যৱস্থা কৰা নিশ্চয় সেইখন আদৰণীয় হয় সকলো কাজি চাগৈ বেয়া নহ'বও পাৰে কিন্তু মই এটা কথা চাওঁ নাই যেতিয়া বাল্য বিবাহৰ বিৰুদ্ধে অভিযান চলালে তেতিয়া মই বাল্য বিবাহৰ সৈতে জড়িত তাত আৰু হিন্দু মুছলমান বুলি কথা নহয় বিভিন্ন লোকক লৈ মই শ্ব' কৰিবলৈ বিচাৰিলোঁ আৰু যিহেতু ভালেকেইজন কাজিক মই চিনিও পাওঁ বা নাম্বাৰ চাম্বাৰ লৈ কথা পাতিলোঁ বেছিভাগ কাজি নহয় মই কোৱা কথাটো হ'ল যে বেছিভাগ কাজিক তেতিয়া মই ঘৰত নেপালোঁ কাৰোবাৰ ঘৰৰ মানুহৰ লগত ফোন কৰিলোঁ কাৰোবাৰ ফেমিলি ৰিলেটিভৰ লগত কথা পাতিলোঁ মই খুব চেষ্টা কৰিলোঁ যে শ্ব' এটা কৰিব লাগে গতিকেতো আৰু আগদিনা সন্ধিয়াৰ পৰা আমি মানুহ মাতোঁ তাৰপাছত গৈ গৈ মই গম পালোঁ কাজীসকল পলাতক অঁ তে মই দুই এজন ফেমিলিৰ মানুহক মই কথা বতৰা পাতিলোঁ যে পলাইছেই কিয় বোলে নহয় এই যে ধৰিছে আমাৰ তাত কৰাৰো নাম ওলাইছে তাৰমানে কাজিসকলে ক'ৰবাত নহয় কাৰণ আৱেগিক কাৰণত বা অন্যান্য কিবা কাৰণত হলেও তেওঁলোকে কম বয়সীয়া ল'ৰা ছোৱালীক এই মানে কৰাই তেওঁলোকে তাতে ৰেকৰ্ডটো ৰাখিছিল পিছততো এই ধৰাৰ লগে লগে এইটো কথা ওলাই গ'ল আৰু সেই সময়ত সকলোৰে মনত আছে যে কেইজনমান কাজীক গ্ৰেপ্তাৰো কৰিছিল আৰু কাজিবিলাক মাননীয় মুখ্যমন্ত্ৰীৰ ওচৰলৈ গৈছে

ভাৰতীয় আইন ব্যৱস্থাৰ যিটো ব্যৱস্থা আছে এওঁলোকৰ সকলোৰে হিন্দু মুছলিম শিখ ইচাই কথা নাই একে ক্ষেত্ৰত যেতিয়া মানে ছোৱালী এজনী আনিলে দুটা বাচ্ছা জন্ম দিলে খেদি দিলে বেলেগে যে এইটো খেদি মানে এনেকৈ দিয়ে মোবাইলত কৈ দিয়ে তোমাক মই তালাখ কৰিলোঁ তুমি যোৱা ইমান মানে অনিৰপত্তাত তেওঁলোকে থাকে গতিকে আজি এইটো বস্তু বিয়া হ'ল সুন্দৰভাৱে ৰেজিষ্টাৰ্ড হ'ব ৰেজিষ্টাৰ্ড অফিচত চাব ৰেজিষ্টাৰ অফিচত আৰু বিশ্বদ হ'বলগীয়া এইটো আদালতৰ মজিয়া গতিকে মানুহখিনি পটে থৈ গ'ল তাত বেয়া পাবলগীয়া ক'ত অংকটো আছে মইতো বুজিয়ে নাপাওঁ কথাটো তাৰপিছত গ্ৰহণযোগ্যতাটো বেছি আছে বুলি মই কিয় কৈছোঁ মই এ ডি এফৰ যিসকল বিধায়ক আজি যিটো প্ৰেছ বাইড দেখিছিলোঁ তেখেতসকলৰ যিটো বডি লেংগুৱেজ তেখেতসকলে অলপ কিছুমান ৰেক্টিফিকেশ্যন বিচাৰিছে আদাৰৱাইজ দে আৰ অলছ অ'কে গতিকে ইট মিন মানে এক্সেপ্টিলিটি এমং দি মাছেছ

সৰব ভূমিকা লৈছিল শেহতীয়াকৈ বিশেষকৈ এই প্ৰসংগটোক লৈ উজনি অসম মাছ মিয়া মিয়াটো তেওঁলোকে কয় মই নকওঁ বাৰু আমি আনুষ্ঠানিকভাৱে চেনেলৰ ফালৰ পৰা মিয়া বুলি তাক কাকো ব্ৰেণ্ডিং কৰা নাই এই কথাটো যেতিয়া অলপ কংগ্ৰেছৰো বা বিৰোধীসকলে বৰ হুলস্থুল কৰিলে মুখ্যমন্ত্ৰীয়ে এটা গুৰুত্বপূৰ্ণ কথা ক'লে ৱাজিন আলী চৌধুৰী ডাঙৰে সমষ্টিত ক'লে যে আপোনাৰ সমষ্টিত দুহেজাৰ এক চনত ছহেজাৰ মানুহ আছিল হিন্দু মানুহ আৰু এই শেহতীয়াটোত এহেজাৰ মানুহ হৈ গ'ল পাঁচ হেজাৰ মানুহ ক'লে গ'ল তেওঁ খুব দুৰ্বলকৈ ক'বলৈ বিচাৰিলে যে বান গৰাখনীয়া তেওঁ বান গৰাখনীয়া অকল হিন্দুসকলৰ ঘৰকেইটা চাই চাই ভাঙিলে কাৰণ বাকীখিনিৰ গ্ৰথ পাইছে তাত ডি গ্ৰথ হৈছে তাৰমানে কি যে উৎপীড়ন কৰবাত ডিজাইন এটা হৈছে নেকি আজি এতিয়া ধৰক কবিতা গায় গান গায় যিয়ে নাগাওক তাত সদায় এটা কথা কয় যে এই ঘটনাবোৰৰ ছটামান হিন্দু ছজনমান এনেকুৱা এইটো ধৰ্মৰ বাকীখিনিত হিন্দু আছে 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 এনেকুৱা ধৰণৰ কথাটো এটা ক'বলৈ বিচাৰে কিন্তু উৎপীড়নৰ এংগুলৰে কিবা এটা হৈছে নেকি মান কাছৰত আজি আন দুজনমান বিধায়কৰ লগতো কৈছে বা আন দুটামান উদাহৰণো মুখ্যমন্ত্ৰীয়ে দিছে ৰমাকান্ত দেউৰীয়ে বিস্ফোৰক কথা কৈছে সেইবোৰ বিষয়ে আনকি শিক্ষামন্ত্ৰীয়ে কৈছে হয় মোলৈ এনেকৈ হোৱাটছআপত মেছেজ আহে যে আমাৰ সৈতে এনেকুৱা ভিতৰুৱা এলেকাবোৰৰ দূৰ দূৰণিৰ এলেকাত এনেকুৱা ঘটনা হয় এনেকুৱা এনেকুৱা পৰিস্থিতিৰ সৃষ্টি হৈছে আমাক ট্ৰাঞ্চফাৰ কৰাই দিব লাগে এতিয়া সেইবোৰ হয়তো কেছ হোৱা নাই বা লিগেল কমপ্লেইন অৱস্থাত হোৱা নাই কিন্তু ছবিখন ক'ৰবাত উৎপীড়নটো হৈছে নেকি ধৰ্মীয়ভাৱে সেইটো এটা বৰ্ণাঙৰ কথা আৰু কেতিয়াবা কি হয় যে ডেফিনেটলি হিন্দু মানুহেও অপৰাধ আছে আন ধৰ্মৰ মানুহৰো অপৰাধ আছে তেনেকৈ সংখ্যালঘু লোকসকলৰ মাজতো অপৰাধ আছে কিন্তু ক'ৰবাত যদি কাইলৈ এজন হিন্দু ব্যক্তিয়ে এটা সাম্প্ৰদায়িক উৎপীড়ন চলাওঁ বুলি যদি মুছলমান কোনোবা ছোৱালীক মহিলাক যদি বলাৎকাৰ কৰা উৎপীড়ন কৰি থাকে সেইটো বলাৎকাৰটো জঘন্যতম আৰু তাৰ লগে লগে এইটো ডাঙৰ জঘন্যতম ঘটনা হ'ব দুটা জঘন্যতম ঘটনা হয় যিটো ধৰণৰ ঘটনা ৰিঙত হৈছে বা অন্যত হৈছে সেই পেটাৰ্ণটো আছে নেকি কৈছে কাৰণ এখন সমাজ এখনত সামাজিকভাৱে যিখিনি ক্ৰাইম হয় চব সমাজতে এটা কম বেছি পৰিমাণে থাকিব কিন্তু এই উৎপীড়নৰ বিষয়টো এই যে ছহেজাৰ মানুহ তাৰ পৰা গুচি আহিছে বিভিন্ন যে হৈছে কিবা ডিজাইন থাকিব পাৰে নেকি শৰ্মা ডাঙৰীয়া ওচৰত আপোনাৰ ওচৰত এই আপোনাৰ এতিয়া চাওকেই যে ক্ৰাইম ক্ৰাইম চিটুৱেশ্যনৰ যিটো কথাটো নহয় এইটো আপোনালোকৰ এইটো হৈছে ল এণ্ড অৰ্ডাৰ চিটুৱেশ্যন যে ল এণ্ড অৰ্ডাৰ চিটুৱেশ্যনত আপোনাৰ যি ধৰ্মৰ মানুহে তাত ইনভলভ নহওক লাগিলে সেইটো আপুনি সেইটো এংগলৰ পৰা চাব লাগিব আপুনি আপোনাৰ কোনো কোনো এটা ধৰ্মৰ কাৰণে ল এণ্ড অৰ্ডাৰ চিটুৱেশ্যনটো বেলেগ হ'ব পাৰিব নেকি যদি তেওঁ ধৰ্ষণ কৰিছে তেওঁ যি ধৰ্মেই নহওক তেওঁৰ যিটো শাস্তি হ'ব লাগে সেইটো শাস্তি হ'ব লাগিব কোনোবা এজন খ্ৰীষ্টানেই হওক মুছলমানেই হওক হিন্দু হওক আপুনি আজি চাওক আজি পৰম কথা হৈছে কি আপোনাৰ এই ক্ৰাইম চিনিয়েৰটো হৈছে কি আজি আপোনাৰ যোৱা চাৰি জুনত প্ৰথম এই যিটো ৰিজাল্ট দিলে তাৰপিছৰ পৰা মুখ্যমন্ত্ৰী ডাঙৰীয়াৰ নিজৰ মুখতেই এইটো যিটো উচ্চাৰণ হৈছে যে তেইছটা ধৰ্ষণ হৈছে তাৰমানে আপোনাৰ আজি এখেতসকলৰ শাসনকালত বিশেষকৈ যেতিয়াই আপোনাৰ দুহেজাৰ চৌবিছ চনৰ ৰিজাল্টত দুহেজাৰ মানে তিনিশ তিনিৰ পৰা গৈ দুহেজাৰ দুশ চল্লিছত এইটো হোৱাৰ পাছত আপোনাৰ যিটো আপোনাৰ ছিনিয়ৰে হৈছে ক্ৰাইম যিটো আহিছে এই ক্ৰাইমটোত তাৰ কাৰণে বিফল কোন মেইন কথা হৈছে আৰু যদি বিফল যদি তেওঁলোকৰ বিফলতা তেওঁলোকে টেক নেচেচৰি একচন যাতে এই বস্তুটো ষ্টপ হয় গতিকে তাৰ কাৰণে আপুনি কোনোবা এজন পাৰ্টিকুলাৰ ধৰ্মৰ কিবা এটা কেছত যদি আপুনি সোমায় এতিয়া এখন লিষ্ট আমি দেখিছোঁ ছ'চিয়েল মিডিয়াত যে এই ধৰ্ষণ কাৰ্যত জড়িত আপোনাৰ কাৰ্বি আংলঙৰ কোনোবা পুৰিটো আছে কোনোবা আপোনাৰ বেলেগ বেলেগৰ আছে কোনোবা বেলেগ ধৰ্মৰ চব আছে তেনে আপুনি শ্বুড উই স্পেচিফাই এই পাৰ্টিকুলাৰ কমিউনিটি যিয়েই নহওক তেওঁ হিন্দুৱেই হওক বা মুছলমানেই হওক খ্ৰীষ্টানেই হওক বুদ্ধিয়েই হওক বুদ্ধিজেই হওক আমি তেনেকুৱা কৰা উচিত দিব উইথাট ক্ৰাইম ইজ এ ক্ৰাইম ক্ৰাইমটো আপোনাৰ কণ্টেইন কৰাৰ কাৰণে এডুকেট ইউ হেভ ল আৰু ৰিচেণ্টলি তেওঁলোকে এমেণ্ডমেণ্ট আনিছে নতুন ল আনিছে এনেক্ট কৰিছে আগৰ হেৰি কৰি পেলাই নতুন সংশোধন কৰি পেলাই গতিকে নাও দিছ একচ আৰ লজ আৰ ভেৰি ষ্ট্ৰিক্ট হু ষ্টপ ষ্টেম কোনে কৈছে তেওঁলোকে এতিয়া যে মানুহখিনি যে কমি আছে মানুহখিনি যে কমি আছে এই যে মানকাচাৰৰ পৰা বা দক্ষিণ শালমাৰৰ পৰা যে আহি গ'ল পাঁচ হাজাৰ মানুহ যে কমি গ'ল এইটো কিয় আহিবলগীয়া হ'ল একদম খুব সাম্প্ৰতিক এতিয়া আপোনাৰ চাওক এতিয়া আপোনাৰ কথা হৈছে কি এই যে আপোনাৰ মানুহ আপোনাৰ কমা বেচাৰ যিটো কথা আপোনালোকে কৈছে এইটো আপোনাৰ উইডিন দ্য ষ্টেট আপুনি কথা হৈছে এতিয়া মানুহবিলাক কি মানুহ আপোনাৰ বিদেশী নেকি প্ৰথম কথা নিৰ্দিষ্ট এটা পেটাৰ্ণত কিয় কমিছে সেইটো এটা প্ৰশ্ন উঠি পেটাৰ্ণ পেটাৰ্ণত পেটাৰ্ণত কমিছে বাঢ়িছে সেইটো কিহৰ কাৰণে হৈছে তাৰ কাৰণে কোন ৰেচপনচিবল কোন ৰেচপনচিবল মই কৈ আছাম ৰেকৰ্ডখন আজি হ'ল আপোনাৰ ঊনচল্লিছ বছৰ হ'ল শুন নে থাৰ্টি নাইন ইয়াৰ্চ আছাম থাইন ইয়াৰ্চৰ আপোনাৰ এই এই তেইশটা বছৰ আমাৰ আজিৰ মুখ্যমন্ত্ৰী তেখেত আপোনাৰ মিনিষ্টাৰ আছিলে তেওঁ তাৰে আপোনাৰ পোন্ধৰটা বছৰ ৰ'ব মোক ক'বলৈ দিয়ক হৰিদান গগৈ ডাঙৰে আপুনি জানেই নহয় আপুনি মোক ক'বলৈ দিয়ক এই তেইছটা বছৰত তেখেত মিনিষ্টাৰ আছিলে তাৰে আজি তিনিটা বছৰ তেওঁ অ পঁচিছটা বছৰৰ পৰা তাৰপিছত তাৰে আপোনাৰ এই তিনিটা বছৰতে তেওঁ মুখ্যমন্ত্ৰীয়ে হ'ল ছ' হি ৱাজ ইন দ্য বেষ্ট অফ দ্য পজিশ্যন যিটোৰ কাৰণে আপোনাৰ আছাম মানুহৰ মাজত যিটো সমস্যাৰ কাৰণে বিদেশী খেদাৰ যিটো এই কথাবিলাক যিটো আমাৰ সমস্যা সমাধান সেইটো যিখিনি কৰা হৈছিলে এইখিনিত আজি এই মানুহজনে যদি তেনেকুৱা ধৰণৰ কথা কয় তাৰমানে আপুনি কওকচোন এই যিবিলাক ঘটনা ঘটিছে তেওঁ পোন্ধৰ বছৰ কাল কংগ্ৰেছত যেতিয়া আছিলে মন্ত্ৰী হিচাপে মন্ত্ৰী হিচাপে তেওঁ পোন্ধৰ বছৰ কাল যেতিয়া তেওঁ মন্ত্ৰী হিচাপে আছিলে ো আমি তেওঁৰ দায়িত্বটো আমি পুৰা কম কিন্তু আপুনি নিজৰ তাৰ পৰা আঁতৰি আহিছে নিজৰ তাৰ পৰা আঁতৰি আহিছে কাৰণ কথা কৈছে এতিয়া যদি ভালকে খোলা খুলিকে কথাটো কয় আপুনি এইটো কথা কলে কলে আপুনি এতিয়া কলে যে ক্ৰাইম ক্ৰাইম ক্ৰাইমৰ সমাজত যি ধৰণৰ ক্ৰাইম পেটাৰ্ণ হ'ব সকলো চচাইটিতে থাকিব কিন্তু এটা ধৰ্মৰ মানুহে যে ইটো ধৰ্মৰ মানুহক বলাৎকাৰ বা যৌন নিৰ্যাতন চলাই আছে ইটো ধৰ্মৰ ক্ৰিমিনেলসকলে সেই কামটো অসমত কৰা নাই কওকচোন ছমাহত এটা ডাটা দিয়ক বিশ্বই চাইছে বিশ্বৰ পৃথিৱীৰ দেশে আছে যেতিয়া কাশ্মীৰত সেনাবাহিনী নিউ কোতো কোনোবা বলাৎকাৰ হয় তেতিয়া আমি কওঁ যে এইটো এটা এজেণ্ডাত আছে যেতিয়া অসমত সেনাবাহিনী নিয়োগ কৰিছিল আমাৰ ছোৱালী বোৱাৰী নিৰাপত্তা বাহিনীয়ে বলাৎকাৰ কৰিছিলে তেতিয়া আমি কঠোৰভাৱে কৈছে সেনাবাহিনীয়ে কৈছে যেতিয়া বাংলাদেশত ৱাৰ ক্ৰাইম হৈছে পৃথিৱীয়ে গৰিহণা দিছে চাৰি লাখ ৱাৰ ক্ৰাইম হৈছে ৱাৰ ক্ৰাইম ছেক্স ক্ৰাইম বুলি কৈছে আপোনাৰ থকা উদ্দেশ্য থকা যদি যৌন অপৰাধ হৈছে তেনেহলে কবলৈ কংগ্ৰেছ হলে ভয় খাব নালাগে আপুনি ভয় খাইছে আপুনি ভয় খাইছে এতিয়া যে বাংলাদেশৰ যে বাংলাদেশত যে উৎপীড়ন হৈছিল বাংলাদেশৰ চাৰিটা সময়ত সেইসকল কেৱল মাত্ৰ যৌন অপৰাধ আছিল নে সেইবোৰ যুদ্ধ অপৰাধ আছিল আপুনি আৰু ধৰা চাই আনফালে প্ৰতিনিধিয়ে কৈছে যে মণিপুৰত ক্ৰাইম হল বুলি ঢিঙৰ অপহেপ হৈ থাকিব অতি দুৰ্ভাগ্য়জনক আৰু গৰিহণা যোগ্য কথা কংগ্ৰেছৰ প্ৰতিনিধিয়ে কৈছে যে মণিপুৰত পৰিস্থিতি নিয়ন্ত্ৰণ নকৰিলে কাৰণে ইয়াত আমি উদাহৰণ দি আপুনি এই ঘটনাটোক যিটো নাইকিয়া কৰিবলৈ বিচাৰিছে এইটোৱে আপোনালোকৰ নিকৃষ্ট ষড়যন্ত্ৰ এইটোৱে আপোনাৰ নিকৃষ্ট ষড়যন্ত্ৰ আপুনি মণিপুৰৰ কথা কিয় তেনেহলে আপুনি মণিপুৰৰ কথা কিয় কলে অসম এক নম্বৰ আছিল আৰু হিমন্ত বিশ্ব শৰ্মা চৰকাৰত এক নম্বৰৰ কথা অব্যাহত আছে আপুনি যদি বেয়া নাপায় শুনক শুনক আপোনালোকৰ চৰকাৰ থকাৰ দিনত নৰেন্দ্ৰ মোদীয়ে অপৰাধ বিহাৰ ইউ পি পিছ পেলাই

আপুনি এটা কৰিছে যে আমি কথা পাতিছো ঢিঙৰ বলাৎকাৰ আপুনি কৈছে মণিপুৰ মণিপুৰত ন্যায় লাগিব চৰকাৰী ব্যৱস্থা ব্যৰ্থ হৈছে সেইবুলি আমি ঢিঙৰ বলাৎকাৰ মই কলো নহয় মই কলো যে তেইছটা ঘটনা হৈছে য'ত এটা ধৰ্মৰ মানুহে আন এটা ধৰ্মৰ নাৰীৰ ওপৰত নিৰ্যাতন বলাৎকাৰ ইত্যাদি চলাইছে এই ঘটনাটোৰ ওপৰত কথা কলে এতিয়া আপুনি কলে মণিপুৰত হৈছে এইটো মণিপুৰত আমি গণতান্ত্ৰিক দেশৰ নাগৰিক হিচাপে প্ৰান্তত আইন শৃংখলা নাৰী বুলি অভিযোগ নাই সাহস নাই কংগ্ৰেছৰ প্ৰতিনিধি যেনে বৰ্মন জ্ঞান বৰ্মন ডাঙৰে জ্ঞান বৰ্মন ডাঙৰে জ্ঞানেন বৰ্ম

মই আজি যি বিষয় প্ৰথম দুটা আইনৰ কথা আজি উল্লেখ হৈছে অত্যন্ত যোগাত্মক দিশত আলোচনাটো হৈছে সন্মানীয় নেকিবুৰ জামান ডাঙৰীয়া বা প্ৰাক্তন বিধায়ক ডাঙৰীয়া আছে আৰু তেখেতসকলে অত্যন্ত যোগাত্মক ভাৱে আজি যি দৃষ্টিভংগী আগবঢ়াইছে মই তাৰ কাৰণে তেখেতসকলক ধন্যবাদ জনাইছো আৰু মুছলমান আমাৰ ভনীসকলৰ মাতৃ সকলৰ সামাজিক সুৰক্ষা সামাজিক সুৰক্ষা সামাজিক মৰ্যাদা আৰ্থিক নিৰাপত্তা প্ৰগতিৰ দিশত মই ভাবোঁ আজি এই যি ব্যৱস্থা চৰকাৰে লৈছে অত্যন্ত প্ৰগতিশীল এক ব্যৱস্থা সংস্কাৰমুখী এক ব্যৱস্থা আৰু গুৰুত্বপূৰ্ণ কথা আজি নেকিবোৰ জামানন্দাব ডাঙৰীয়াৰ নিচিনা ব্যক্তিত্ব আজি আগুৱাই আহিছে আৰু এই সংস্কাৰমুখী যাত্ৰাৰ অংশীদাৰ হৈছে মই সেইকাৰণে তেখেতসকলক প্ৰথমতে আজি অভিনন্দন জনাইছোঁ আৰু মই ভাবোঁ মুছলমান আমাৰ ভনীসকলৰো শিক্ষাৰ অধিকাৰ সুনিশ্চিত হ'ব লাগে তেখেতসকলৰ প্ৰগতিৰ অংশীদাৰ আজি হ'ব লাগে সেই সুযোগ পাব লাগে সামাজিক নিৰাপত্তা পাব লাগে আৰু সেই দিশত মই ভাবো আজি চৰকাৰে যি ব্যৱস্থা ললে সেই অত্যন্ত সহায়ক হ'ব আৰু এটা গুৰুত্বপূৰ্ণ বিষয় আপুনি উনুকিয়াইছে অসমৰ মুখ্যমন্ত্ৰীয়ে উনুকিয়াইছে যে জনসংখ্যা কি ধৰণে হ্ৰাস পাইছে সেই বিষয়টো দীৰ্ঘদিন ধৰি আপোনালোকে লক্ষ্য কৰিব মই লিখা মেলা কৰি আহিছো সেই বিষয়টোত আৰু চিঞৰ বাখৰো কৰি আহিছো বহুদিন ধৰি পেলাই আজি সন্মানীয় মুখ্যমন্ত্ৰী মহোদয়ৰ মুখেৰে সেই কথাটো শুনিবলৈ পাই মই ভাল লাগিছে যে ইমান দিনে কৈ অহা কথাবোৰ

ফৰ এক্সাম্প ধুবুৰী জিলাত দুহেজাৰ এক চনত হিন্দু পপুলেশ্যন আছিলে চাৰি লাখ পাঁচ হাজাৰ এটা দশক পিছত তাত পপুলেশ্যন হ'ল তিনি লাখ অষ্টাশী হাজাৰ সেই সময়ছোৱাত তাত জনসংখ্যা বৃদ্ধি হৈছিলে চৌবিশ শতাংশ অৰ্থাৎ জনসংখ্যা বৃদ্ধি হ'ব লাগিছিলে সকলোৰে কিন্তু হিন্দু পপুলেশ্যন এলাৰ্মিংলি তাত ডিক্লাইন হ'ল আন এটা উদ্বেগজনক কথা লক্ষ্য কৰিব সেইটো হৈছে যে অসমত হিন্দু মানুহখিনিৰ যিটো আপোনাৰ ফাৰ্টিলিটি ৰেট একচুৱেলি ৰিপ্লেচমেণ্ট লেভেল হ'ল টু পইণ্ট ওৱান আন্তঃৰাষ্ট্ৰীয় ষ্টেণ্ডাৰ্ড মতে টু পইণ্ট ওৱানৰ কম হলে এখন সমাজৰ জনসংখ্যা হ্ৰাস পাবলৈ আৰম্ভ কৰে অসমত যোৱা প্ৰায় বিশটা বছৰ ধৰি হিন্দু মানুহৰ বা খিলঞ্জীয়া মানুহৰ যিটো জনসংখ্যাৰ প্ৰজননাৰ এই কাৰ্জিয়াৰ জনসংখ্যা হ্ৰাস পোৱাৰ সহায় মানে সহায়ক হৈছে আৰু আন এটা কথা লক্ষণীয় এই ঠাইবোৰৰ পৰা যদি গ্ৰাউণ্ড জিৰ' লেভেলত আমি যোৱা যায় মই তেনেকুৱা বহুত মানুহৰ লগত কথা পাতিছো গ্ৰাউণ্ড জিৰ' লেভেলত গৈছো আৰু তেখেতসকলে এটা চাইক'লজিকেল প্ৰেছাৰ বিকাম মাইনৰিটি ফিল্ডিকেলত মাটি বিক্ৰী কৰি পেলাই গোৱালপাৰা পোন্ধৰটামানৰ চেঞ্চাৰ দেখিবলৈ পোৱা যায় এইট্টি পাৰ্চেণ্ট তাত খিলঞ্জীয়া আছিল আৰু এতিয়া টু থাউজেণ্ড ইলেভেনত আপোনালোকে দেখিব চালে সেই তথ্যবোৰ তাত ক'ৰবাত এইট পাৰ্চেণ্ট আছে এলাৰ্মিং এটা কথা এটা জাতীয় এক ভয়াৱহ

এই চৰকাৰৰ প্ৰকাশ কৰা জনসংখ্যা বৃদ্ধিৰ হাৰ চালো এই দেশবিলাকত বিশ্বৰ আগশাৰীৰ মুছলমান জনসংখ্যা ইতিমধ্যে গৱেষণা পত্ৰ আৰু সেই থেচিচ সেই একেই কথা কৈছে নেকি চাওক প্ৰতিটো কথাত আমিও কেতিয়াবা খুব আমাৰ মনলৈ আহে মুছলমান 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 ধৰ্মীয়ভাৱে আমি ইছলাম কিন্তু জাতিগতভাৱে আমি বৃহৎ অসমীয়া এই অসমীয়া যি পাঁচটা জনগোষ্ঠীক ইতিমধ্যে অসম চৰকাৰে বিধানসভাৰ জৰিয়তে স্বীকৃতি প্ৰদান কৰিছে আমি খিলঞ্জীয়া আমি খিলঞ্জীয়া আমি ধৰ্মীয়ভাৱে ইছলাম হ'লেও আমি জাতিগতভাৱে বৃহৎ অসমীয়া জাতি আজি যিটো প্ৰশ্ন আহিছে অপৰাধীৰ কথাটো আহিছে যে আমাৰ অপৰাধৰ সংখ্যা কিয় বেছি মোৰ দৃষ্টিভংগীৰে মই ক'বলৈ বিচাৰোঁ যে আজি কংগ্ৰেছৰ প্ৰতিনিধিয়ে যিধৰণে হুলস্থুল লগাইছে কংগ্ৰেছে কৰিবলগীয়া কাম বহুত আছিল তেওঁলোকে নকৰিলে যিমান দখল হ'ল তেওঁলোকক পত্টাও নিদিলে যিমান আজি এই অৱস্থাৰ সৃষ্টি হ'ল তাৰ কাৰণে তেওঁলোকে মূলতঃ জগৰীয়া এই কথাটো অস্বীকাৰ কৰিব তেওঁলোকে নোৱাৰে আমি অপৰাধীক অপৰাধীৰ দৃষ্টিভংগী চাব লাগিব এইটো সত্য অপৰাধীৰ কাৰণে মানে আইন সংশোধনী আগতে কৰিব লাগিছিল তাৎক্ষণিকভাৱে ফাষ্ট ট্ৰেক ক'ৰ্ট তাৎক্ষণিকভাৱে তদন্তগাৰ্ড শক্তিশালী বিজ্ঞানসন্মত তদন্ত হ'ব লাগিছিল আৰু ফাঁচিৰ কাঠত ষ্ট্ৰেইট ইয়াত কোনো জাৱ জন্তু আজি নাই ফাঁচি দি দিব লাগিছিল কিন্তু তাকে নকৰি অপৰাধটো এনেকৈ বাঢ়িল আৰু জনসংখ্যা গাঁথনিটো ক্ৰমান্বয়ে এনেকুৱা জনসংখ্যা গাঁথনিটো পৰিৱৰ্তন হৈছে অকল হিন্দু সম্প্ৰদায় হিচাপে ধৰি লওক অকল তেওঁলোকৰ নহয় আমাৰ মানুহ আমি থাকিব নোৱাৰা হৈছোঁ সৰু দিনা এখন কংগ্ৰেছৰ এজন আজিৰ বিধায়ক হুলস্থুল লগাই থকা তেওঁ যেতিয়া আমাৰ মানুহ গ'ল দেশী মানুহখিনি আমাৰ অসমীয়া মানুহ তেওঁ ক'লে আমিতো দেশী মানুহে কাম কৰ্ত পাৰো না মই আকৌ টিভিত কৈছোঁ আমাৰ কথা মোৰ এজন বিশিষ্ট সাংবাদিক গৈছিল মোৰ কিবা এটা ৰেফাৰেঞ্চ দিলে নাই তেওঁতো গৰীয়া মানুহ গতিকে আমাৰ অৱস্থা আপোনালোকে হিন্দুসকলো ভালেই আমি অসমীয়া একেবাৰে একেবাৰে কিন্তু আমি চলি আছো আমাৰ বেলেগ কথা আমাৰ ধৰি লওক গাঁৱে ভূঞে আমাৰ কোনখন সমাজৰ লগত সম্পৰ্ক আমি কোনটো উৎসৱৰ লগত সম্পৰ্ক আমি বিহুৰ লগত সম্পৰ্ক আমি পূজাৰ লগত সম্পৰ্ক গতিকে আমি ধৰ্মীয়ভাৱে ইছলামত বাৰে বাৰে কৈছোঁ সেইকাৰণে প্ৰতিজনে যেতিয়া কথা কয় মুছলমান মুছলমান আমাক কিন্তু আঁতৰাই মুছলমান বুলি ক'লে মই বেছি ভাল পাম আৰু তাৰ লগে লগে প্ৰৱণতাৰ কিয় বৃদ্ধি পাইছে অপৰাধীৰ প্ৰৱণতা হয় এটা চোৰ ওলালে ডকাইত ওলালে মাটাৰ ওলালে ৰেপেচ ওলালে অমুক আমে তমুক ৰমান তমুক আমাৰ মনতো লাগি যায় যে মানুহে আমাকো কিবা সন্দেহ কৰিব নেকি আমাৰ কিন্তু সমাজত অপৰাধীৰ প্ৰৱণতাটো নাই নাই অপৰাধী ওলাতে তাত বেলেগ বেলেগ উপাধিও ওলায় নহয় যে আমাৰ মুছলিমৰ কথা কোৱাৰ কাৰণে অপৰাধী অপৰাধীয়ে সি হিন্দু মুছলিম বুলি মই ভাবিছোঁ মই কৈছোঁ যে মুছলমান অপৰাধীয়ে যদি হিন্দু বুলি অপৰাধ কৰি আছে হিন্দু বুলি টাৰ্গেটেত অপৰাধ কৰি আছে তাক আপুনি নাইদেখা বুলি মণিপুৰত ঘটনা হ'ল কাৰণে আমি যদি হিন্দু বুলি টাৰ্গেট কৰি আছে এই যে তেইছটা ঘটনা হৈছে সমগ্ৰ অসমত তেইছটা বলাৎকাৰ নহয় তেইছটা যৌন নিৰ্যাতনৰ ঘটনা চৌবিশটা হ'ল কালি টোকে সদায় চৌবিশটা ঘটনা যে এটা পেটাৰ্ণত হৈছে সেইটোত এটা ঘটনা হৈছে যে হিন্দু মহিলা হোৱাৰ কাৰণে হিন্দু নাৰী হোৱাৰ কাৰণে হৈছে নেকি চৌবিছটা নহয় নহয় মই তাকে কৈ আছোঁ প্ৰশ্নটো অপৰাধীক অপৰাধীক মই আগতে কৈছোঁ যে অপৰাধীক আমি অপৰাধী হিচাপে গণ্য কৰিবলৈ লাগে ঠিকেই কিন্তু যিটো অপৰাধৰ প্ৰৱণতা কাৰ মাজত বেছি অপৰাধ কোনটো অঞ্চলত বেছি হৈছে সেই অঞ্চলৰ প্ৰতিনিধি আছে এম এল এ আছে মন্ত্ৰী আছে পঞ্চায়ত আছে তেওঁলোকে অপৰাধটো ৰোধ কৰাৰ কাৰণে কিয় প্ৰচেষ্টা হাতত লোৱা নাই ইয়াৰ অন্তৰত কিবা ষড়যন্ত্ৰ থাকে নেকি এইবিলাক কথাও নিশ্চয় তদন্ত কৰাৰ প্ৰয়োজন আছে গতিকে আজিৰ দিনত যিটো অৱস্থা হৈছে সেইদিনাখন ক'লে মাছ আমি নগাঁৱৰ পৰা নপঠোৱা আজি কিয় আকৌ কাণত ধৰি গ'লে ন আমি পঠিয়ামেই নপঠোৱা বুলি কৈ গোটেই অসমত এটা সাম্প্ৰতিকতা বীজ ৰোপণ কৰিলে এনেকুৱা ধৰণৰ শক্তি কিছুমানে কাম কৰি আছে গতিকে এই শক্তিবিলাক মানে সেইটোত আৰু এটা কথা কওঁ মই সেনেকুৱা ৰাতিপুৱা এটা যিহেতু নগাঁৱত মৎস্য ব্যৱসায়ী চবৰ লগত জানো মই জানো যে বৃহৎ সংখ্যক খিলঞ্জীয়া মানুহ আছে মই এটা পোষ্ট দিলোঁ তাৰ তলত যিমানখিনি মানুহে কমেণ্ট কৰিছে তাৰে যিমানখিনি মানুহৰ ধৰ্মীয় চিলাম চবেই মোক সাম্প্ৰদায়িক দৃষ্টিভংগীৰে সমালোচনা কৰিছে মই দুটা প্ৰশ্ন তুলিছিলোঁ কিয় কৰিলে আৰু কাক প্ৰতি কৰিলে কাৰণ তাত যদি একাৱন্ন শতাংশ বাৱন্ন শতাংশ খিলঞ্জীয়া লোক আছে নগাঁও জিলাৰ পৰা তেনেকৈ ক'ব নোৱাৰে আৰু তেতিয়া মই এইটো প্ৰশ্ন কৰিছিলোঁ যে মই গম পাইছোঁ যে এইটো এটা ফটোৱা অৰ্থহীন আৰু মিয়া বুলি কোৱা বা মুছলমান বুলি কোৱা যি নকওঁ সেই সমাজখনক ক্ষতি কৰিব কালি ওলালনে কাহিনীটো চাৰি পাঁচটা মানুহে ফটোৱা অৰ্থহীন কাম এটা কৰিছিল কিন্তু সেই প্ৰশ্নটো মই উঠাই দিয়াৰ কাৰণে যিহেতু মই এজন এইটো এটা বেলেগ ধৰ্মৰ মানুহ কিন্তু ব্যক্তিগতভাৱে প্ৰাইভেট পাৰ্চন হিচাপে মই হিন্দু তাত মোকে ধৰক এবিলে এতিয়া মোক এবিধ মোক একো কৰিব নোৱাৰে কিন্তু সাধাৰণ মানুহ এটা হ'লে বিপদত পৰি গ'ল নলে কাৰণ কাৰণটো কিন্তু যিখিনি মানুহে কমেণ্ট কৰিলে তেওঁলোকে কি কৰিলে মই কৈছিলোঁ যে এটা ছেকুলাৰ আৰু ডেম'ক্ৰেটিক কথাৰে যে য'ত একাৱন্ন শতাংশ বাৱন্ন শতাংশ ঊনপঞ্চাশ শতাংশ ভাগ ভাগ হৈ আছে তাত নগাঁও জিলা বুলি ক'বলৈ হ'লে দুইখিনি মানুহৰ প্ৰতিনিধিত্ব লাগিব আজি এতিয়া শিৱসাগৰত কৈ আছে নগাঁও মাছ নাখাওঁ নগাঁও মাছ নাখাওঁ মানে নগাঁৱত খিলঞ্জীয়া মানুহৰ নাই নগাঁৱত ডাঙৰ ডাঙৰ বিল নাই এতিয়া নগাঁও মাছ নাখাওঁ বুলি মৰিগাঁও মাছ নাখাওঁ বুলি কোৱা ল'লে মৰিগাঁৱৰ কি চাৰণ বিলৰ মাছ এতিয়া ডিব্ৰুগড়ৰ শিৱসাগৰৰ মানুহে নেখাব চাৰণ বিলত কি ইউৰিয়া দিয়ে প্ৰতিটো কাঢ় হ'ব চাৰণ বিলত ইউৰিয়া দিয়ে নাই উৰিয়া ইউৰিয়া নিদিয়ে নহয় যাত যিমানখিনি চৰকাৰী বিল চিল আছে বিলতটো ইউৰিয়া নিদিয়ে কিন্তু এতিয়াতো তাত নগা মাছ হৈ গ'ল কিয় হ'ল কেইজনমান মানুহৰ দায়িত্বশীল আচৰণ সেই কথাটো আঙুলিয়াই দিওঁতে আপুনি যিসকলে নাই দেখা তেওঁলোকে তলত চাব গোটেইকেইজন কমেণ্ট দিয়া মানুহটোৱে মোক ৰিলিজিয়াছ এংগুলত এবিউজ কৰিছে মই মই জানো মই আকৌ এইটো কথা মই যেতিয়া সকলোৱে কৈছে যে এবিউজ কৰিছে মই কৈছোঁ নহয় দুদিন তিনিদিনৰ পাছত তেখেতসকল এক্সপ'জ হ'ব মই কৈছোঁ পুষ্টটো দিয়াৰ অন্যতম এটা উদ্দেশ্য হ'ল যে কিছুমান মানুহে উগ্ৰ ধৰ্মীয় দৃষ্টিকোণেৰে বেয়া হ'লেও অপৰাধী হ'লেও আনডেমক্ৰেটিকেটেকচন তাৰে অসমীয়া মানুহৰ চেণ্টিমেণ্ট আমাৰ ব্যৱসায়টো আগবঢ়াই নিয়া তেওঁলোকে সহায়ে ক'লে দুই এজন ব্যক্তিয়ে গতিকে আমি ভাল পাইছোঁ সেইটো বেয়া পোৱা নাই কিন্তু কথাটো হৈছে যে আজিৰ দিনত আপোনাৰ যিটো প্ৰশ্ন ইতিমধ্যে উত্থাপিত হৈ আছে যে প্ৰৱণতাটো বা অপৰাধীকৰণটো কাৰ মাজত বেছি সেই ক্ষেত্ৰত একাকাৰ চবকে আমাৰ লগত নকৰিব কাৰণে মই বাৰে বাৰে ৰিকুৱেষ্ট কৰি আছোঁ যে আমাকো একাকাৰ নকৰিব আমাৰ সমাজত কিন্তু এই প্ৰৱণতাটো একেবাৰে নাই আমি বহু বিবাহো নাই আমাৰ বাল্য বিবাহো নাই তেনে তোক অলপ একাকাৰ কৰি দিলে আজি তেওঁলোকে এইটোও বুজি নাপায় তেওঁলোকে প্ৰতিনিধিও ক'ব নোৱাৰে মিয়া অৰ্থ কি মিয়া অৰ্থটো হৈছে তেওঁলোকে ভাবে বাংলাদেশী আমাৰ যিবিলাক পূৰ্ববংগীয় অনুপ্ৰৱেশকাৰী আৰু মিয়া মাজত পাৰ্থক্য আছে মিয়া হ'ল আমাৰ শব্দমতে ডাঙৰীয়া ডাঙৰীয়া তাকেই তেওঁলোকে এনেকুৱা ক'লে মিয়া মানে আমি চব বাংলাদেশ গতিকে এইখিনি শিক্ষা যদি তেওঁলোকে প্ৰতিনিধিয়ে দিব পৰা নাই এইটো নামৰ বাদ্যজনক আমাৰ জ্ঞানেন্দ্ৰ বৰ্মন ডাঙৰীয়াই খুব চিৰিয়াছ কথা এটা কৈছে ফাৰ্টিলিটি ৰেট কথাটো হয় ফাৰ্টেলিটিৰ ৰেটটো হ'ল জেনেটিক কথা ভাৰতবৰ্ষৰ ভিতৰত দুটা জনগোষ্ঠীৰ ফাৰ্টেলিটি ৰেট সাংঘাটিক ধৰণৰ হাই এটা হ'ল অসমৰ ধৰ্মীয় সংখ্যালঘুসকল আৰু এটা কেৰালাৰ এটা জনগোষ্ঠী আছে জনগোষ্ঠীৰ নামটো মই পাহৰিছোঁ এইটো অথেণ্টিক ডাটা হয় আৰু এটা কথা তেখেতে কৈছে পপুলেশ্যন পলিচি হয় পপুলেশ্যনটো কণ্ট্ৰল কৰিব লাগিব তেতিয়া বহুত কথাই অট'মেটিক সমাধান হৈ যাব এতিয়া আমাৰ কংগ্ৰেছৰ প্ৰতিনিধি ডাঙৰীয়া আছে নাইণ্টি এইটত কংগ্ৰেছে মধ্য প্ৰদেশত পাছ মাৰি এটা ৰিজলিউচন আছে তেওঁলোকৰ নাইনটি এইটত গোটেই ৰিজলিউচনটো ড্ৰাফ্ট কৰিছিলে প্ৰণৱ মুখাৰ্জী তেতিয়া কংগ্ৰেছ পাৱাৰত নাছিলে বাজপেয়ী গভমেণ্ট আছিলে কি কয় হয় চিন্তন বৈঠক হৈছিলে পাছমাৰী ৰিজলিউচন বুলি কয় তেওঁলোকৰ দৃষ্টিত তাত তেওঁলোকে এটা পপুলেশ্যন পলিচি ড্ৰাফ্ট কৰিছিলে তেতিয়া হিমন্ত বিশ্ব কংগ্ৰেছৰ নেতা যুৱ নেতা বিধায়ক হোৱা নাই বিধায়কটো টু থাউজেণ্ড ওৱানতহে হৈছে সেই পাছমাৰী ৰিজলিউচনত তেওঁলোকে যিটো পপুলেশ্যন পলিচি আনিছিলে নাইণ্টি এইটত অলম'ষ্ট মানে ম'ৰ লেছ ছেইম পপুলেশ্যন পলিচিত দুই হাজাৰ সোতৰ চনত হিমন্ত বিশ্ব এচেম্বলিত আনিছে ৰিজলিউচনৰ কাৰণে মই তেতিয়া বিধানসভাত আছিলোঁ এতিয়া এই পপুলেশ্যন পলিচিৰ যিটো টু চাইড পলিচি ধৰক দুজনতকৈ বেছি হ'লে পঞ্চায়ত খেলিব নোৱাৰিব মিউনিচিপালিটি খেলিব নোৱাৰিব আপোনাৰ চাউলৰ কাৰ্ড নাপাব গভমেণ্ট জব নাপাব এই মানুহখিনি শিক্ষিত মানুহ ইয়াত পপুলেশ্যন প্ৰব্লেমটো বেছি নাই পপুলেশ্যন প্ৰব্লেমটো হ'ল যিখিনি মানে শিক্ষা দীক্ষা কম য়েছ ইণ্টেৰিয়ৰ এলেকাবিলাকত শিক্ষা দীক্ষা কম গান্ধ পইণ্ট আছিলে জনসংখ্যা ৰাজীৱ গান্ধীৰ দিনত সঞ্জয় গান্ধীৰ পৰা নাচবন্দী আৰু ৰাজীৱ গান্ধীয়ে নিজেগতভাৱে এই পলিচিটো শক্তিশালী কৰিবৰ কাৰণে লোৱাৰ পাছত সকলো হস্পিটেলতে আপোনাৰ এই ব্যৱস্থা প্ৰৱৰ্তন কৰিলে চিকিৎসা বিজ্ঞানৰ সহায়ত নিয়ন্ত্ৰণৰ বাবে গতিকে তাৰপিছত এতিয়া ভোটৰ অংকত কিবা কিবি কথা নকয় কিন্তু যাওঁতে খালি গালি পাৰি গ'লে নহওক অসমৰ যিকোনো ধৰ্মীয় সংখ্যালঘু শিক্ষিত মুছলিম মানক আপুনি সুধি চাওক অধিকাংশ মানুহে ক'ব এইটো ভাল সিদ্ধান্ত হৈছে এই যে লগত যে গালিবিলাক পাৰে এইটোৱেই গণ্ডগোল আৰু গালিবিলাক হিমন্ত বিশ্ব ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া এইটো পলিটিকেল লাইনত লৈ যায় সেইটো আমি যিহেতুকে পলিটিকেল ফিল্ডত থাকোঁ আমি গম পাওঁ এইটো পলিটিকেল এংগলত তেখেতে কয় কিন্তু একচুৱেলি সিদ্ধান্তটো ফাইন এক্সেলেণ্ট সিদ্ধান্ত এইটো মই ছাপৰ্ট কৰে এইটো যদিও তেওঁলোকৰ দলৰ লগত লগত আপোনাৰ নিমিলে কিন্তু এইটো য়েছ য়েছ গুড তাৰপৰাই প্ৰতিটো পলিটিকেল পাৰ্টি এইটো কথা আছে যে পপুলেশ্যন কণ্ট্ৰলটো কৰিব লাগে গগৈ ডাঙৰীয়াক নাই ইয়াতে প্ৰথমতে আজি নিকিপকাই বৰ সুন্দৰ কথা কেইটামান ক'লে মই শিৱসাগৰৰ এজন ব্যক্তি যুৱক গতিকে মই অসমীয়া মুছলমান খিলঞ্জীয়া মুছলমান আৰু যিসকল বুলি কলে মুছলমান বুলি কব নালাগে অসমীয়া মানুহৰ মুছলমানো থাকিব পাৰে অসমীয়া মানুহ অসমীয়া মানুহ সকলোৰে আচাৰ আচৰণে মই য'ত থাকো মোৰ আশে পাশে আটাইতকৈ বেছি খিলঞ্জীয়া অসমীয়া মানুহৰ পৰিয়াল আছে অসমীয়াৰ উত্তৰাধিকাৰী নাথাকা মই শিৱসাগৰৰ কথাটো কি এই কাৰণে টানি আনিছো যে অসমীয়া খিলঞ্জীয়া মুছলমানৰ যদি এটা প্ৰাণ কেন্দ্ৰ এইটো শিৱসাগৰৰ ঢাই আলিকৈ আদি কৰি পেলাই গোটেই গ্ৰেটাৰ যিটো শিৱসাগৰ ডিষ্ট্ৰিক্টখনক ক'বই লাগিব দেখি পাই ভালদৰে জানেইখিনি সম্পৰ্কত আৰু এই যে বৃহত্তৰ অসমীয়া যিটো জাতি গঠন প্ৰক্ৰিয়াত এইসকলৰ কেনেধৰণৰ ভূমিকা আমি সেইটো নক'লেও হ'ব আজি ভাৰতীয় জনতা পাৰ্টীৰ আমাৰ ষ্টেণ্ডটো কি আমাৰ স্থিতিটো কি আমি অসমীয়া খিলঞ্জীয়া মুছলমানসকলক আমি আমাৰ আমি বংগবোলীসকলৰ লগত এক কৰা নাই আমি এটা বেলেগ ধৰণৰকৈ তেখেতসকলক আমি দৃষ্টিভংগীৰে গ্ৰহণ কৰিছোঁ আৰু আমি ভাবোঁ যে বংগমূলীয় সকলৰ লগত খিলঞ্জীয়া অসমীয়া মুছলমান সকলৰ কথাবিলাক ভাৱে অসমত যিসকল মইছিল ধৰক সেইসকলৰো আকৌ এই সকলৰ লগত নিমিলে এই অপৰাধ এনেধৰণৰ অপৰাধবোৰ দেৰিকে আৰম্ভ হৈছে এতিয়া এতিয়া প্ৰশ্ন উঠিছে কি প্ৰশ্ন উঠিছে যে ক্ৰাইম প্ৰৱণতা গতিকে আমি এইটো কথা কোৱা হৈছে যে ধৰ্ম নাথাকে ক্ৰাইমত কোনো ধৰ্ম নাথাকে হয় কিন্তু প্ৰৱণতাটো কাৰ মাজত বেছিকৈ যিটো কথাও নেখি পাই ধুনীয়াকৈ এক্সপ্লেইন কৰিছে আমাৰ আগত কিন্তু মই এটা কথা কওঁ কৈছে যে ক্ৰাইম ৰেটটো এতিয়া বাঢ়িছে বুলি মোৰ কংগ্ৰেছৰ প্ৰতিনিধিজনে আজি কৈছে মই কৈছোঁ তাক মই এটা সুন্দৰ এটা আপোনাকৰ মই উত্তৰ দিব বিচাৰিছোঁ আমাৰ চৰকাৰ কঠোৰ আগতেও এনেকুৱা ধৰণৰ ক্ৰাইম হৈছিলে কিন্তু চৰকাৰ ইমান কঠোৰ নাছিলে এইবোৰ কথা ধৰা পৰা নাছিলে ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া যেতিয়াৰ পৰাই নেতৃত্ব গ্ৰহণ কৰিলে এনে কঠোৰ চৰকাৰ কাৰণ তেওঁ নিজৰ মুখেৰেই কৈছিলে মোৰ চৰকাৰ কঠোৰ হ'ব আৰু গতিকে এনেকুৱা ধৰণৰ ক্ষেত্ৰত তেখেতে কঠোৰ হোৱাৰ কাৰণে আৰু তেখেতেই যিহেতু গৃহ বিভাগৰ তেখেতে দায়িত্বত আছে এই যে সামাজিক মাধ্যমত যে গোটেইখিনি কথা ক'লে গোটেই হিচাপটো দিলে সাতাইছজনক সেই সময়ত দিছিলে বোধা আজিকালি লৈ পেলাই ধন হৈছে গতিকে এইটো কথাবিলাক ডাটা বিলাক তেখেতে কেনেকৈ পাইছে গৃহ বিভাগত আছে তেখেতৰ অসমৰ আৰু চৰকাৰে গৃহ বিভাগৰ বেলেগে ডাটা পাব্লিক ডাটা আছে যে তৰুণ গৈ চৰকাৰ আৰম্ভ কৰাৰ সময়ছোৱাত দৈনিক অসমত দিনে তিনিটামানকৈ বলাৎকাৰ ঘটনা হৈছিল চৰকাৰ যোৱাৰ সময়লৈ পাঁচটাৰ পৰা ছটামান বলাৎকাৰ দৈনিক হৈছিল সৰ্বানন্দ সোণোৱাল অহাৰ প্ৰথম সময়ছোৱাত ছটাৰ পৰা প্ৰায় সাতটাৰ ওচৰে পাজৰে হৈছিল পিছৰ ফালে সৰ্বানন্দ সোণোৱাল মুখ্যমন্ত্ৰী হিচাপে যোৱাৰ সময়লৈ তিনিটা চাৰিটালৈ হ্ৰাস পালে আৰু এই হ্ৰাস পাই পাই এহেজাৰ তললৈ মানে বছৰি বলাৎকাৰৰ ঘটনা হৈছিল এন চি আৰ বিৰ এটা ৱেবচাইটত আছে আৰু এতিয়া সেই সংখ্যাটো নহ'লে কমিছে এতিয়াও কিন্তু তিনিটা হৈ আছে অসমত এটাও বলাৎকাৰ ঘটনা হ'ব নালাগিব চৰকাৰৰ এইটো প্ৰতিশ্ৰুতি আছে নাৰী সুৰক্ষা গতিকে জিৰ' কৰিব পাৰিব লাগে জিৰ' কৰিব পাৰিব শিৱসাগৰ এজন অনুগত অনুগতজনৰ ভাগিনীয়েক ধুবুৰীত পষ্টিং হ'ল এজ এ নাৰ্ছ এ এন এম তেখেতে ধুবুৰীৰ পৰা ধুবুৰী চিভিল হস্পিটেলৰ পৰা দহ কিলোমিটাৰ দূৰত তেখেতৰ পষ্টিং আছে ছোৱালী যুৱতী চাৰি মাহৰ পাছত মোক ফোন কৰি কৈছে মোক মামা বুলি সম্বোধন কৰিছে মামা মই চাকৰি কৰিব নোৱাৰোঁ আৰু যদি এইটো আৰু একমাহ ইয়াত চাকৰি কৰোঁ চাকৰি কৰিলে মই আৰু হয়তো বাচি থাকিব নোৱাৰিম গতিকে মামা মোক পাৰে যদি ট্ৰাঞ্চফাৰ কৰি লৈ যাওক নহ'লে মই চাকৰি বাদ দিম গতিকে মই সেয়ে মই কেশৱ মহন্ত ডাঙৰীয়া স্বাস্থ্যমন্ত্ৰী আছে তেখেতৰ আবেদন নিবেদন কৰি মেলি পেলাই ট্ৰাঞ্চফাৰ কৰিছোঁ গতিকে মোৰ এইটো ব্যক্তিগত মোৰ মোৰ এইটো এটা এটা এক্সপেৰিয়েঞ্চ আছে এইটো ক্ষেত্ৰত যে এইবিলাক অঞ্চলত কেনে কেনেকৈ ধৰণকে মানসিকেই হওক বা আন বেলেগ ধৰণৰকে কেনেকৈ ধৰণৰ উৎপীড়ন হৈ আছে গতিকে আজি মুখ্যমন্ত্ৰীয়ে আৰু এটা কথা কৈ আছে যিটো কথা কৈ আছে যে উজনিলৈ আপোনালোক নাযাব

আজি ভাঙুনমুখী নামনি অসমত মধ্য অসমৰ তেনে অৱস্থা আমি বাচি থাকিলোঁ প্ৰকৃতাৰ্থতে যিটো যদি অসমীয়া সমাজ আছে ক'বলৈ গ'লে উজনি অসমখন আছে যিহেতু উজনি ৰাইজে এই নামনি অসমৰ পৰা বা এই বংগমূলীয়াসকলৰ যিটো প্ৰৱজনটো বিচৰা নাই গতিকে আপোনালোকে কিয় কয় তাত সেইটোৱে কবলৈ বিচাৰিছে কাৰণ কিয় জিলা ভিত্তিত বা অসমৰ ভিতৰত বা ভাৰতবৰ্ষৰ ভিতৰত এজন নাগৰিকৰ এটা স্থানৰ পৰা আন এটা সম্পূৰ্ণ অধিকাৰ আছে কাম কৰিব পাৰিব নিজৰ ধৰ্ম উপাসনা কৰি নিজে স্বাচ্ছন্দ নিজৰ মতে খাই বৈ জীয়াই থাকিব পাৰিব কিন্তু সেইটো আগ্ৰাসনৰ এটা মেইন হ'ব সৰু আৰু উদাহৰণ দিওঁ নাজিৰা সমষ্টিত মই যোৱাবাৰ নিৰ্বাচনত লোকসভা নিৰ্বাচনৰ প্ৰভাৰী হিচাপে এই তাতে মই আমি এটা কি হৈছে ডাটা এটা উলিয়াব লগা হ'ল নাজিৰা যি আমি জানো যেনেকৈ কৈছোঁ যে শিৱসাগৰ গোটেই গ্ৰেটাৰ শিৱসাগৰখন প্ৰাণ কেন্দ্ৰ অসমীয়া খিলঞ্জীয়া মুছলমানৰ আমি ডাটা উলিয়াওঁ ইমিগ্ৰেণ্ট মুছলমান তাত নাইন থাউজেণ্ডৰ উভয় হৈ গ'ল অসমীয়া মুছলমান খিলঞ্জীয়া মুছলমান চাৰি হাজাৰতে থাকিলে ক'ৰ পৰা আহিলে সেইসকল এই যে আগ্ৰাসনটো কেতিয়া ছিষ্টেমেটিকলি হৈ আছে সেই সম্পৰ্কতে মুখ্যমন্ত্ৰী ডাঙৰে এইখিনি কথা কৈছিলে সেইটো হ'ব আগ্ৰাসন যোৰহাটত যোৰহাটত এখন কলনী হল নহয় নগৰ এখন হল হৈছে নোহোৱাটো মিছা কথা নহয় কিবা এটাটো হৈছে কিন্তু আমি আলোচনা কৰিম বিৰতিৰ পিছত এটা চাওঁ বিৰতি এইটো মাই থান স্টিল নহয় অ ওসৰ সুপুৰিয়া সকলে লগাইছে ষ্ট্ৰং মানে মাই থান স্টিল লোৰা সোৱালি পুৰা ফুটাল হৈ আছে বিৰতিৰ বিষয়ে স্বাগতম জনাইছোঁ চৰ্চা কৰি আছোঁ বিধানসভা দুখন বিতৰ্ক বিল বিতৰ্ক আছিল কিন্তু আজি এয়া আইনত পৰিণত হোৱাৰ পথ মুকলি হ'ল কাৰণ গৃহীত হ'ল চৰ্চা কৰি আছোঁ মই তুলনাম কৰি দুয়োখন বিল আচলতে গণো মই ভাবোঁ মই মোৰ ক্ষুদ্ৰ মগতে ভাবোঁ বিতৰ্কৰ কোনো কথাই নাই কাৰণ এটা অসমীয়া জাতিটোক অধিক শক্তিশালী আৰু সবল কৰিবৰ কাৰণে এইটো বিল কৰা হৈছে মোৰ মনে ধৰে আৰু পিছ পৰি থকা এই যিখিনি জনসংখ্যা আছে সেই জনসংখ্যাখিনি তেওঁলোকৰ জনসংখ্যা যিটো বিভিন্ন কাৰণত বিস্ফোৰণ হৈছে তেওঁলোককো নিয়ন্ত্ৰণ কৰাৰ এটা দায়িত্ব আছে মোৰ খালী এটা কথা আপোনাৰ লগত মই সহমত পোষণ কৰিছোঁ এই যে ইঞ্চিডেণ্টবিলাক হৈছে এতিয়া ধুবুৰী কোনোবা কোনোবা অঞ্চলত হিন্দু মানুহ আজি দহ বাৰ বছৰৰ ভিতৰত বহুত কমি গ'ল আগতে ছয় হেজাৰ আছিলে এতিয়া তিনি হেজাৰলৈ আহিল আৰু এই যে মানে যৌন অতিহায্য বা যৌন নিৰ্যাতনৰ কাণ্ড কাণ্ডবিলাক যে হৈছে তাত ক'ৰবাত ডিজাইন এটা আছে নেকি সেই ডিজাইনটো যদি আছে মই ভাবোঁ চৰকাৰে তেওঁলোকৰ উপযুক্ত তেওঁলোকৰ চোৰাংচোৱা সংস্থাবিলাক আছে তেওঁলোকক লগাই সেই ডিজাইনটো যদি আছে এইটো অতি সোনকালে মষিমূৰ কৰিব লাগে নহ'ব খালি মই আৰু এটা আৰু এটা চৰকাৰৰ প্ৰতি আপোনাৰ এই জনপ্ৰিয় মানে চেনেলৰ যোগেদি এটা অনুৰোধ

কলে পানী লাও কিনি আনিছিলো কিনি আনোতে যিদিনা কিনি আনিলে সেইদিনা ইমানটো মান আছিল পানী লাওটো থৈ গুচি গল তে দুদিন মানৰ পাছত আহিলে পানীলাও ইমান গতিকে জ্ঞান জ্ঞান ব্ৰহ্ম ডাঙৰীয়া চাওক এটা খিলঞ্জীয়া জাতি সত্তা আজি ভাবুকিৰ সন্মুখীন হৈছে আৰু এইটো কথা ক'লে মনস্তাত খিলঞ্জীয়া অসমৰ কিছুমান ঠাইৰ পৰা বাধ্য কৰোৱা হৈছে এই কথাবিলাক অত্য়ন্ত উদ্বেগজনক এনেকুৱা পৃষ্ঠভূমিত মই ভাবো আহ কথাটো কাৰোবাৰ অসন্ম আহ সন্মতি নহব পাৰে কিন্তু মই মোৰ বক্তব্য ৰাখিব খুজিছো বাংলাদেশী চিনাক্ত নোহোৱালৈকে পমুৱা মুছলমানৰ ভোটাধিকাৰ স্থগিত ৰাখিব লাগে আৰু অসমৰ খিলঞ্জীয়া সকলো হিন্দু মুছলমান বৌদ্ধ খ্ৰীষ্টান সকলোৱে সকলোৱে একত্ৰিত হৈ মই ভাবো আমাৰ ৰাষ্ট্ৰ নিৰ্মাণৰ আমি সকলোৱে অংশীদাৰ হব লাগে গতিকে খিলঞ্জীয়া মুছলমানৰো আমাৰ

বন্ধুত্বপূৰ্ণ ভাৱেৰে বুজাই বঢ়াই আৰু ছ'চাইটিৰ বৰমূৰীয়াসকলক কনফিডেঞ্চত ল'ব লাগিব এতিয়া সেইকাৰণে মই ভাবো জাতিটো যদি বচাব লগা হয় অধিক ফলপ্ৰসু অধিক শক্তিশালী ব্যৱস্থা লোৱাৰ অৱকাশ আছে যেন মোৰ ধাৰণা হয় হয় ঠিকেই গুৰুত্বপূৰ্ণ কথা মই নাই শৰ্মা ডাঙৰীয়া আপোনাৰ ওচৰত হয় কথাটো এনেকুৱা হৈছে আপোনাৰ ল এণ্ড অৰ্ডাৰ চিটুৱেশ্যনৰ কথা যিটো মই উল্লেখ কৰিছিলোঁ আজি কিছুদিনৰ আগত অসমৰ পঁচিছখন জেগাত বম পোৱা গৈছিলে গতিকে এইটো ডেফিনেটলি তাত আমাৰ যিখিনি ইণ্টেলিজেঞ্চ ইণ্টেলিজেঞ্চ ফেইল এক নম্বৰ কথা আৰু দুই নম্বৰ কথাটো হৈছে কি আপোনাৰ আজি আপোনাৰ অসমৰ নেশ্যনেল হাইৱেবিলাকৰ ইমূৰৰ পৰা সিমূৰে আমাৰ খিলঞ্জীয়াৰ মাটিৰ ভূমি সুৰক্ষাৰ কথা কোৱা হৈছে নেশ্যনেল হাইৱেৰ ইমূৰৰ পৰা সিমূৰেলৈ দুই ছাইডৰ মাটিবিলাক কাৰ হাতত তৃতীয়তে আপোনাৰ যিটো আপোনাৰ এই যিটো আপোনাৰ ধৰি লওক আজি আজি যিখন বাল্য বিহৰ পৰা যিখন আপোনাৰ মুছলিম মেৰেজ এক্টৰ কথা কোৱা হৈছে যিমানখিনি ৰাইজৰ অসমৰ ৰাইজৰ মানে সমৰ্থনত তেওঁলোকে ভাল কামৰ কাৰণে যিবিলাক আইন আনিব ৰাইজে নিশ্চয় সমৰ্থন কৰিব কিন্তু এটা কথা মৰণ কৰিব লাগিব যে ৰাজনৈতিক স্বাৰ্থত যদি গোটেই সমাজখন যদি আপোনাৰ পলায়জনৰ স্বাৰ্থত যদি কৰিবলৈ যায় অসমখন অসম হৈ নাথাকিব অসমখন মানে ভাঙি হৈছে এই কথা মনত ৰাখিব লাগে ধন্যবাদ জনাইছোঁ হয় ইন্দ্ৰ দৌল ডাঙৰীয়া

ভাৰতীয় গণতন্ত্ৰৰ স্পীডটো অব্যাহত ৰাখিব লাগিব যেনেকে এতিয়া আমি মই আটাচুক প্ৰশংসা কৰি ইমান ভাল পাইছো যে তেওঁলোকে কৈছে নামনি অসমত কোৱা নাই নামনি সময়তো ক'ব লাগিছিল শিলঞ্জীয়াই নিজৰ অধিকাৰৰ কথা তাত কৈছে তেওঁলোকে কৈছে ভাল পাইছো কেৱল মোৰ এইটো কথা লগে লগে থাকি গ'ল যে গণতান্ত্ৰিক স্প্ৰীড যে মাৰপিট নকৰিব আইন হাতত তুলি নলব গণতান্ত্ৰিকভাৱে ডেমক্ৰেটিকভাৱে আউটাৰ ভিতৰত যি কৰিব পাৰে আৰু চৰকাৰেও একদম ঠিকে মন কৰক যে আমি ছবছৰে অসম আন্দোলন কৰোঁ ঊনৈছশ একান্ন চন বুলি আমাৰ আঠশ ষাঠিজন শ্বহীদ হ'ল পিছত শ্বহীদ হোৱা নাই কিন্তু যেতিয়া এসত্তৰ কৰা হ'ল শ্বহীদ হোৱা নাই তেতিয়াও আমি দ্বীপ প্ৰায় বলোঁ আৰু তাৰপিছত সেইখন কাৰ্যক্ষেত্ৰত আজিলৈকে কোনো এখন চৰকাৰে কাৰ্যকৰী নকৰিলে বৰঞ্চ ক্ল'জিক্স ক্লজ ছিক্সটো আজি কাৰ্যকৰী নকৰিলে যাৰ ফলত আজি অসমীয়া জাতি নিশ্চিতভাৱে বিপদৰ মুখ লৈ গৈছে এতিয়া আমি যদি লেণ্ডৰাইডটো যদি আমি শক্তিশালী কৰোঁ প্ৰথম কথা ভূমি অধিকাৰ ভূমি অধিকাৰ লাগিব ক্ল'জ ছিক্সটো লাগিব আৰু ছয়জন গোটেই জনগোষ্ঠী জনজাতি কিন্তু এইবোৰ কৈ থাকোঁতে এইটো আকৌ এনেকুৱা কোনো ভাবি ল'ব নোৱাৰিব যে ইয়াত থকা পৰম্পৰাগত প্ৰবজিতই হওক কিবাই হওক কিন্তু মুছলমান বুলি কওক ইছলাম ধৰ্মাৱলম্বী মিয়া বুলি কওক তেওঁলোকক ছেকেণ্ড ক্লাছ চিটিজেন বুলি ভাবি ল'লে নহ'ব ইকুৱেল ৰাইট নহ'ব সেইটো বিভিন্ন সময়ত সেইটো বিভিন্ন আঁচনিৰ যাব যদি বাংলাদেশী হয় গুচি যাব সেই যদি নহয় ভাৰতীয় হয় তে ভাৰতীয় যদি মৰ্যাদা পাব লাগে ভাৰতীয় মৰ্যদা পাব তাৰ ক্ষেত্ৰত ৰাজ্য চৰকাৰে যদি ভাবে এনে মৰ্যাদা দিবলৈ গ'লে আমাৰ ক্ষতি হ'ব কি কি ধৰণৰ মৰ্যাদা দি নিদিয়াকৈ ক্ষতি নোহোৱাকৈ থাকে সেই ব্যৱস্থা চৰকাৰৰ দায়িত্ব থাকিব আজি যি দুখন আইন প্ৰণয়ন কৰিবলৈ চৰকাৰে গৈ আছিলে তাৰ ক্ষেত্ৰত এই যে গ্ৰহণযোগ্য যেনকে দেখিবলৈ পাইছো এইটো ক্ষেত্ৰত মই ভাবো চৰকাৰৰ এটা ডাঙৰ বৃহৎ সফলতা বুলি কব লাগিব কাৰণ এই বহুত দিনৰ আশা আছিলে কাম সহজ কৰিব লাগে আমি সফলতা বুলি কমেই যিহেতু সকলোৱে ভাল পাইছে গতিকে মই ভাবো এইটো এইটো বিশেষকৈ আপোনালোকে কামটো কৰিব পাৰিলে পুৰা সফল হব সেইটোৱে কথা আৰু তোলামগ তাৰমানে টুচ্ছ তাছিল অহংকাৰ এইবিলাক কৰাটো বাদ দিব লাগিব সকলোকে লৈ মাননীয় প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াই যে কয় চবকা চাছ চবকা বিকাশ সবকা প্ৰয়াস সেই হঠাৎ থাকিব লাগিব আমি মিয়া বুলি যদি কাৰোবাক এভইড কৰোঁ ছাইডলাইন কৰোঁ ইনচাল কৰোঁ টুৎছ কৰোঁ তাচিল্ল্য কৰোঁ আমি এটা সময়ত জনজাতিবিলাকক আমি তাচিল্য় কৰিছিলোঁ নহয় গাঁৱৰ গাঁৱৰ নামঘৰত মানে ভাওনা চাবলৈ আহিলে মিচিং মানুহবিলাকক পিছত খেৰ পাৰি বহাইছিলোঁ গৈ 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 তেওঁলোক যেতিয়া আহি গ'ল এতিয়াতো সন্মান দিবলৈ বাধ্য বড়োবিলাকক আমি তাচ্ছিল্য কৰিছিলোঁ আহি গ'ল কেনেকৈ কেনেকৈ আহি গ'ল এতিয়া বড়ো ভাইসকলক আমি সন্মান দিবলৈ বাধ্য টোচ তাচিল্ল্য কৰি গৈ লং টাৰ্ম যদি এইটো হৈ থাকে

সদায়ে এইটো শান্তিপূৰ্ণ সহ অৱস্থান বিশ্বাস কৰি আহিছে কিন্তু এই শান্তিপূৰ্ণ আজি কিয় আতংকিত আশংকিত হব লগা হৈছে সেই কথাবিলাক কিন্তু আজি চিন্তা কৰাৰ সময় আহিছে আজি দেখিব মই ইণ্টাৰনেশ্যনেল জীয়াৰী বোৱাৰী ৰাস্তালৈ ওলোৱা পৰিৱেশ সৃষ্টি কৰিলে নহব কোনোবাই নাই একজেক্টলিছো কি হৈছে ইণ্টাৰনেশ্যনেল জাৰ্ণত লিখিছে অসমৰ জাতিয়ত্তা নিৰ্মা চৰ কেন্দ্ৰ কৰি তাত ৰাইজ যোৱা মিডিল ক্লাছক কেন্দ্ৰ কৰি চলি আছে সেইটো আমাৰ মিডিয়াইও হয়তো সিমান হাইলাইট কৰা নাই বা ৰাজনৈতিক মহলে সচেতন হোৱা নাই এই কথাবিলাক আমাৰ উদ্বিগ্ন কৰা উচিত আমি সমন্বয়ত বিশ্বাস কৰো মাতৃক মাতৃ বোলা সকলো অসমীয়া

যে সকলোৱে ভাবিব কিন্তু এটা কথা যে এইটো কথা সদায় বেয়া লাগে সন্ধিয়া পৰত যদি জীয়াৰী বোৱাৰী ৰাস্তালৈ ওলাব নোৱাৰা পৰিস্থিতি হয় যি সম্প্ৰদায় ধৰ্মৰ কাৰণে নহওক এইটোৰ বিষয়ে কিন্তু সকলো সকলো ধৰ্মৰ মানুহে প্ৰতিবাদ কৰিব লাগে প্ৰতিবাদ কৰিব লাগে যিকোনো অবিচা অবিচকী অগণতান্ত্ৰিক আৰু ধৰ্মীয় সাম্প্ৰদায়িক ধৰ দৃষ্টিকোণে কাম কৰাৰ কথা যি সম্প্ৰদায়ে নহওক সকলোৱে বিৰোধিতা কৰিব লাগে এই মুহূৰ্তত যদি এটা বিপৰীত ধৰ্মৰ ছোৱালী এজনী যদি ৱাৰী এগৰাকী কোনোবাই কৰে মই কি সেইকণত পৰহি থাকিলে হ'ব নেকি মোৰ দায়িত্ব থাকিব প্ৰতিগৰাকী মানুহৰ কাৰণে মোৰ দায়িত্ব থাকিব সকলোৱে সেই দায়িত্বটো ল'ব লাগে গতিকে এইটো কাৰণে এইটো ক'ব লাগে এই ঢিং কাণ্ডৰ ঘটনাটোত এতিয়া এইকেইদিন খবৰ পাই আছোঁ যিখিনি মানুহে পলোৱাই পলোৱাই ৰাখিছে অৰপাতলৈ চিফ কৰি আছে শুভপতি উদয় হৈ দুই এদিনতে চমজাই দিয়াটো ভাল কাৰণ ঢিঙতো মানুহৰ মানে মনটো বেয়া হৈ হৈ গৈ আছে এই বেয়া হৈ যোৱা সংঘাতটো বেছি বাঢ়িব পলুৱাই থকা মানুহখিনিৰ নাম চামবোৰ ইতিমধ্যে বাহিৰলৈ ওলাইছে এতিয়া আশা কৰিম যে সমাজে সামাজিকভাৱে দায়িত্বশীল মানে জনা জা নকৰিলে ঠিক আছে আৰু নগাঁও জিলাত যথেষ্ট সংখ্যক অতি বেছিভাগ মানুহেই ভাল গতিকে তেওঁলোকে বহুত সময়ত ড্ৰাগছ বেপাৰী নাজানকৰে ড্ৰাগছ বেকাৰীৰ বিৰুদ্ধে সিদ্ধান্ত লয় এইবোৰ কামত একদম শক্তিশালীভাৱে ওলাই আহিলেই সমস্যাটো সমাধান হ'ব আশা কৰিছোঁ শীঘ্ৰে সেই পৰিৱেশ আহিব আৰু সকলোৱে সেই পৰিৱেশ ৰচনা কৰিব ধন্যবাদ জনাইছোঁ মই জানো সামৰণি